আমি আগৰ পাৰ্টকেইটা ইতিমধ্যে আলোচনা কৰিছোঁ। আজি আলোচনা কৰিম পাৰ্লিয়ামেণ্টৰ পৰা বাকীখিনি। ঠিক আছে, যদি আপোনালোকে এই কোৰ্চটো ল'ব বিচাৰিছে তেন্তে আপোনালোকে আমাৰ ৱেবছাইটত যাব। ৱেবছাইটত গৈ কিনে আপোনালোকে এই কোৰ্চটো পাৰচেছ কৰিব পাৰিব। আৰু যদি প্ৰিলিমছৰ বাবে আপোনালোকে কোৰ্চ ল'ব বিচাৰিছে তেন্তে আপোনালোকে এই কোৰ্চটো ল'ব পাৰিব, য'ত আছে আপোনালোকৰ টোটেল আপোনালোকে ৰিভিজন কোৰ্চ হয় এইটো। ঠিক আছে, এইটো আপোনালোকে প্ৰিলিমছ, স্মাৰ্ট নোটছ আৰু কাৰেণ্ট এফেয়াৰ্ছ লগতে NCERT যিমানখিনি নোটছ আছে গোটেইখিনি পাই যাব। আৰু লগতে আমাৰ এটা বেটছ ষ্টাৰ্ট হ'বলৈ গৈ আছে ৰিভিজন ক্লাছেছ বুলি। ঠিক আছে, যোনটো হ'ব আপোনালোকৰ যিমানখিনি মানে আপোনালোকৰ কি হয়, পৰীক্ষাটো পঢ়ে কিন্তু পিছত কি হয়, আপোনালোকে আনএবল টু ৰিভাইজ এভৰিথিং। ঠিক আছে, এণ্ড কনফিউজ হোৱাট টু ৰিভাইজ বিফৰ প্ৰিলিমছ। চ' ফাইনেল ৰিভিজন বেটছ এটা আমি ষ্টাৰ্ট কৰিম, য'ত থাকিব 30 days ফাইনেল ৰিভিজন বেটছ ফৰ APSC প্ৰিলিমছ এণ্ড দ্য লাষ্ট ৰিভিজন প্ৰগ্ৰাম ফৰ APSC প্ৰিলিমছ। ঠিক আছে, গতিকে সেইটো ক্লাছ আপোনালোকে জইন কৰিব পাৰে। জইন কৰি পেলাই আপোনালোকে তলত কমেণ্ট কৰি জনাব কোনে কোনে জইন কৰিব বিচাৰিছে, নহ'লে এটা লিংক দিয়া হ'ব, তাত আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। ঠিক আছে, গতিকে আলোচনা কৰিবলৈ গৈ আছোঁ আমি আমাৰ পলিটিৰ আজিৰ পাৰ্টকেইটা, পাৰ্লিয়ামেণ্ট। ঠিক আছে, ইয়াৰ আগৰ পাৰ্টকেইটা আপোনালোকে প্লেলিষ্টত গৈ পাই যাব। প্লেলিষ্টত লিখা আছে লক্ষ্মীকান্ত পলিটি শ্বৰ্ট নোটছ বুলি। আৰু পৰীক্ষা পাছ কৰিবলৈ সদায় আপোনালোকে স্মাৰ্ট প্ৰিপেৰেশ্যন ল'ব লাগিব। উইদাউট স্মাৰ্ট প্ৰিপেৰেশ্যন ইউ কেনট গেট ৰিড অফ দিছ এক্সামিনেশ্যনছ। বহুত এনেকুৱা মহাৰথী আছে যোনে একদম ডাঙৰ ডাঙৰ কিতাপ পঢ়ি যায়, বাট দে আনএবল টু স্ক'ৰ গুড মাৰ্কছ ইন এক্সামছ বিকজ দে হেভ লেক অফ ৰিভিজন এণ্ড লেক অফ স্মাৰ্ট প্ৰিপেৰেশ্যন. So if you have any kind of smart preparation and you can easily clear these examinations. This is not about the how much you study. This is about how you use the tricks and analyze your study, and you give the best from yourself through your smartness. The parliament consists of president. পাৰ্লিয়ামেণ্ট কি, এইটো পাৰ্ট 5 হয়। ঠিক আছে, পাৰ্ট 5 হয় কিমান, আৰ্টিকল 79 to 122 মনত হ'ব। দ্য পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ প্ৰেচিডেণ্ট, লোকসভা, ৰাজ্যসভা। পাৰ্লিয়ামেণ্টত কি থাকে, তিনিটা থাকে, প্ৰেচিডেণ্ট থাকে, লোকসভা থাকে, ৰাজ্যসভা থাকে। তাৰপিছত থাকে ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট মডেল ইজ বেছড অন ব্ৰিটিছ ৱেষ্টমিনষ্টাৰ মডেল। ব্ৰিটিছ মডেলৰ পৰা এইটো কপি কৰা হৈছে ইণ্ডিয়াৰ যোনটো পাৰ্লিয়ামেণ্টৰ মডেলটো। ঠিক আছে, এইটো কোৱা হয় ব্ৰিটিছ ৱেষ্টমিনষ্টাৰ মডেল। তাৰপিছত হৈ গৈছে কম্পজিশ্যন অফ ৰাজ্যসভা। এতিয়া আমি চাই লওঁ কম্পজিশ্যন ৰাজ্যসভা কেনেকুৱা কম্পজিশ্যন থাকে, লোকসভাত কেনেকুৱা থাকে। প্ৰথমতে ৰাজ্যসভা চাই লওঁ। ৰাজ্যসভাৰ টোটেল মেম্বাৰ কিমান, মেম্বাৰ ষ্ট্ৰেংথ আছে 250। তাৰ ভিতৰত 238 ইলেক্টেড হয় আৰু বাকী 12টা নমিনেট হয়, অৰ্থাৎ 238 + 12 = 250, টোটেল 250 মেম্বাৰ থাকে ৰাজ্যসভাত। তাৰপিছত যদি মেক্সিমাম যদি আমি লোকসভাত চাব যাওঁ, লোকসভাত কিমান থাকে, 552 থাকে টোটেল মেম্বাৰ, ইয়াতকৈ বেছি হ'ব নোৱাৰে। তাৰপিছত ষ্টেটবোৰৰ থাকে টোটেল 530 আৰু ইউনিয়ন টেৰিটৰী আছে 20টা। টোটেল কিমান হ'লগৈ, 550। আৰু দুটা থাকি গ'ল নে, সেই দুটা কোনে কৰে, নমিনেট কৰে। 2 members nominated from the Anglo-Indian community if not represent adequately. ঠিক আছে, আৰু বাকীখিনি আমি প্ৰথমতে আমি গোটেই ৰাজ্যসভাৰ কম্পজিশ্যনটো চাই লওঁ। তাৰপিছত হৈছে 4th schedule, allocation of the seats in ৰাজ্যসভা ষ্টেটছ এণ্ড UT। 4th scheduleত এই ৰাজ্যসভাৰ ছিটসমূহ বিষয়ে মেনশ্যন কৰা আছে, কিমান থাকিব ৰাজ্যসভাত, কিমান ৰাজ্যসভাৰ ছিট UTত কিমান থাকিব, ইউনিয়ন টেৰিটৰীত কিমান থাকিব, ষ্টেটত কিমান থাকিব। তাৰপিছত ৰাজ্যসভাৰ মেম্বাৰ্ছৰ বিষয়ে কৈছে যে ইলেক্টেড মেম্বাৰ্ছ অফ দ্য ষ্টেট লেজিছলেটিভ এছেম্বলি আৰ ৰিপ্ৰেজেণ্টেড ইন ৰাজ্যসভা বাই ছিষ্টেম অফ দ্য প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন। ঠিক আছে, ৰাজ্যসভাৰ মেম্বাৰবোৰ কোনে বনায়, সেইবোৰ বনায় যোনবোৰ ষ্টেট লেজিছলেটিভ এছেম্বলি লেজিছলেটিভ এছেম্বলি যোনখিনি ইলেক্টেড মেম্বাৰ আছে তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰে ৰাজ্যসভাত বাই ছিষ্টেম অফ প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন চিটছ টু দ্য ষ্টেটছ বেটছ পপুলেশ্যনছ। মানে এখন ষ্টেটৰ যিমানখিনি মানে পপুলেশ্যন থাকিব তাৰ ওপৰত এটা বেছ কৰি কিনে এটা ফৰ্মুলা ওলোৱা হয় আৰু সেই সময়তে ছিটবোৰ এল'কেট কৰা হয়। ৰাজ্যসভালৈ ক'ৰ যায়, MLAবোৰ যায়। ঠিক আছে, MLA মানে কি গম পাইছে, MLA ক'লে বুজি পায়, লেজিছলেটিভ এছেম্বলি মেম্বাৰবোৰ, ইলেক্টেড মেম্বাৰবোৰ। তাৰপিছত হৈ গৈছে ৰিপ্ৰেজেণ্ট অফ UT ইন ৰাজ্যসভা ইনডাইৰেক্টলি ইলেক্টেড বাই দ্য মেম্বাৰ অফ দ্য ইলেক্টৰেল কলেজ উইথ ছিষ্টেম অফ দ্য প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন। প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন মানে এটা এৰিয়াত কিমানখিনি পপুলেশ্যন আছে তাৰ ওপৰত বেছ কৰি কিনে কিছুমান কেলকুলেশ্যন কৰা হয়, তাৰ সহায়ত কিমানটা ছিট পাব সেইটো নিৰ্ধাৰিত কৰা হয়। গতিকে UTত যোনটো ৰাজ্যসভাবোৰ যায় তেওঁলোকে ইনডাইৰেক্টলি ইলেক্ট হৈ যায়। ঠিক আছে,
এটা ইলেক্টৰেল কলেজ থাকে, ইলেক্টৰেল চিষ্টেম এটা থাকে, ইলেক্টৰেল কেনেকৈ ইলেক্ট কৰিব, সেই ইলেক্টৰেল চিষ্টেমৰ দ্বাৰা ইনডাইৰেক্টলি ইলেক্ট হৈ যায়, মানে পিপলবোৰে মানে জনসাধাৰণে ডাইৰেক্ট ইলেক্ট নকৰে, ইনডাইৰেক্টলি ইলেক্ট কৰে। তাৰপিছত অনলি 2 UT দিল্লী এণ্ড পুডুচেৰী হেভ দ্য ৰিপ্ৰেজেণ্টেশ্যন ইন RS। অকল দিল্লী আৰু পুডুচেৰী দুটা UTৰহে ৰিপ্ৰেজেণ্টেশ্যন আছে, মানে ৰিপ্ৰেজেণ্টেটিভ আছে, মানে এই দুটা UTৰ পৰাহে কেৱল মাত্ৰ মেম্বাৰ ৰাজ্যসভাত আছে। তাৰপিছত প্ৰেচিডেণ্ট নমিনেটছ 12 মেম্বাৰ্ছ টু RS ফ্ৰম ডিফাৰেণ্ট ফিল্ডছ, আৰু প্ৰেচিডেণ্টে কিমান কৰে, টোটেল 238টা কিয় পাৰে, UTৰ পৰা যায়, UT আৰু ষ্টেটৰ পৰা যায় ন, ষ্টেট প্লাছ UT, বাকী এই 12টা কি কৰে, মেম্বাৰ ৰাজ্যসভালৈ প্ৰেচিডেণ্ট নমিনেট কৰে, নমিনেট বাই প্ৰেচিডেণ্ট। আৰু এইটো ডিফাৰেণ্ট ফিল্ডছৰ পৰা হ'ব পাৰে, স্পৰ্টছৰ পৰা হ'ব পাৰে, ঠিক আছে, মিউজিকৰ পৰা হ'ব পাৰে, মানে কালচাৰৰ পৰা হ'ব পাৰে, চব ফালৰ পৰা হ'ব পাৰে, ঠিক আছে, ইণ্টেলিজেঞ্চ চায়েন্সৰ ফালৰ পৰা, মানে কি আৰু নলেজৰ ফালৰ পৰা, এডুকেশ্যন ফালৰ পৰা হ'ব পাৰে, চব ফালৰ পৰা হ'ব পাৰে, কোনো ধৰণৰ ফালৰ পৰা, চব ফিল্ডৰ পৰা প্ৰেচিডেণ্টে 12টা নমিনেট কৰে। এতিয়ালৈকে মই গম পালোঁ যে টোটেল মেম্বাৰ কিমান, 250, 238 আহিলে UT আৰু 238 আহিলে UT আৰু ষ্টেটৰ পৰা, আৰু 12টা নমিনেট কৰিব প্ৰেচিডেণ্টে। তাৰপিছত এতিয়া আমি চাই লওঁ লোকসভা গম পাইছে 252 ষ্ট্ৰেংথ টোটেল কিমান, ষ্ট্ৰেংথ মানে কি, টোটেল চিট কিমানটা হ'ব পাৰিব, ইয়াতকৈ বেছি হ'ব নোৱাৰে, 552টা টোটেল আছে। তাৰপিছত 350টা আহিব ষ্টেটৰ পৰা, 20টা আহিব UTৰ পৰা, আৰু 2টা নমিনেট কৰিব প্ৰেচিডেণ্টে, আৰু সেইটো হ'ব এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা, ইফ নট ৰিপ্ৰেজেণ্টেড এডিকুৱেটলি। তাৰপিছত মেম্বাৰ্ছ অফ লোকসভা ফ্ৰম ষ্টেটছ এণ্ড UT চুজেন বাই দ্য ডাইৰেক্ট ইলেকশ্যনছ, আৰু লোকসভাৰ যোনবোৰ মেম্বাৰ হ'ব সেইবোৰ ডাইৰেক্ট ইলেকশ্যনৰ হ'ব পৰা মানে ইলেক্ট কৰা হ'ব, ইলেকশ্যন হ'ব যেনেকৈ আমাৰ লেজিছলেটিভ এছেম্বলি ইলেকশ্যন, তেনেকৈ MP কাৰণে ইলেকশ্যন হ'ব, সেইটো হ'ব কি লোকসভা ইলেকশ্যন, ঠিক আছে। তাৰপিছত ৰাজ্যসভা ইজ পাৰ্মানেণ্ট বডি, no dissolution, however 1/3 member retire every 2 years। ৰাজ্যসভাটো কি হয়, এটা পাৰ্মানেণ্ট বডি হয়, ইয়াত চব একেবাৰে ডিজল্ভ হৈ নাযায়, যেনেকৈ লোকসভা একেবাৰে ডিজল্ভ হৈ যায়, একেবাৰে নাইকিয়া হৈ যায়, খতম হৈ যায় 5 বছৰ কাৰ্যকাল খতম হোৱাৰ লগে লগে, তেনেকৈ কিন্তু ৰাজ্যসভা খতম নহয়, কাৰণ তাত কি হয় 1/3 মানে 3/1 বদলি হৈ থাকে, মানে চেঞ্জ হৈ থাকে, মানে ঠিক আছে, 2 ভাগ থাকিবই মানে, ঠিক আছে। টোটেল মেম্বাৰ্ছৰ 3/1 মেম্বাৰ ৰিটায়াৰ হ'ব এভৰি 2 yearsত, আৰু এভৰি 2 yearsত 1 ভাগ আহি থাকিব, তেনেকৈ মানে। কনষ্টিটিউশ্যন নট ফিক্স দ্য টাৰ্ম অফ দ্য ৰাজ্যসভা, ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 মেনশ্যন 6 years টাৰ্ম ফৰ ৰাজ্যসভা, কনষ্টিটিউশ্যনত মেনশ্যন কৰা নাই, কিন্তু এইটো কথা মেনশ্যন কিয় কৰা আছে, 1951 যোনখন RP এক্ট আছে, তাত RP এক্ট মানে কি, ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951, তাত মেনশ্যন কৰা আছে। আৰু লোকসভাৰ কথা কি কোৱা আছে, যে লোকসভা নৰ্মেল টাৰ্ম ইজ 5 years, লোকসভাৰ নৰ্মেল টাৰ্মটো কিমান, 5 বছৰ হয়, ইট কেন বি এক্সটেণ্ডেড বাই 1 year এট এ টাইম অফ নেশ্যনেল ইমাৰ্জেঞ্চি, আৰু নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত 1 বছৰলৈকে এক্সটেণ্ড কৰিব পাৰিব, আৰু সেইটো এটা স্মাৰ্ট ৰিজলিউশ্যন লৈ কিনি কৰিব পাৰিব। তাৰপিছত কোৱালিফিকেশ্যন অফ মেম্বাৰ্ছৰ কোৱালিফিকেশ্যন কি হ'ব লাগিব, কনষ্টিটিউশ্যন মেনশ্যন should be a এই দুটাৰ মেম্বাৰ হ'বলৈ কি হ'ব লাগিব, কোৱালিফিকেশ্যন কি লাগিব, should be citizen of ইণ্ডিয়াৰ চিটিজেন হ'ব লাগিব, মেক অথ টু দ্য ইলেকশ্যন কমিশ্যনৰ আগত শপত গ্ৰহণ কৰিব লাগিব, ৰাজ্যসভাৰ কাৰণে নট লেছ দেন 30 years 30 বছৰৰ ওপৰ হ'ব লাগিব, আৰু লোকসভাৰ কাৰণে 25 বছৰ হ'ব লাগিব, ঠিক আছে। সেইটোৱে নট লেছ দেন 25 মানে ফৰ লোকসভা এণ্ড নট লেছ দেন 30 ফৰ ৰাজ্যসভা। তাৰপিছত ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 মেনশ্যন পাৰ্চন should be registered as an elector
এজন ইলেক্টৰ হ'ব লাগিব, ঠিক আছে। ইলেক্টৰ মানে কি আৰু তেখেতে ভোট দিব পাৰিব লাগিব। আৰু ফৰ RS ৰাজ্যসভা ইট নট নেচেচাৰী দেট পাৰ্চন শুড বি ইলেক্টৰ ইন পাৰ্টিকুলাৰ ষ্টেট। আৰু ৰাজ্যসভা মেম্বাৰৰ কাৰণে সেইখন মেম্বাৰ সেইটো মানে ষ্টেটৰ মেম্বাৰ নহ'লেও হৈ যাব। তাৰপিছত ফৰ ইলেকশ্যন টু দ্য লোকসভা a nomination paper can be filled by any citizen of India whose name appears in the electoral roll of a constituency. তাৰপিছত মানে লোকসভা ইলেকশ্যনত এম পি ইলেকশ্যনৰ কাৰণে যিকোনো পাৰ্চনে কি কৰিব পাৰিব, নমিনেশ্যন পেপাৰ দিব পাৰিব যদি তেখেতৰ নামটো ইলেক্টৰেল ৰোল যোনখন মানে ভোট দিবলৈ যোনখন এখন ইলেক্টৰেল ৰোল এখন প্ৰকাশ পায় যে তাত থাকিব লাগিব। মানে তেখেতে ভোট দিয়া এলিজিবিলিটি থাকিব লাগিব এম পি হ'বলৈ বাবে তাকো এপ্লাই কৰিব পাৰিব, নমিনেশ্যন দিব পাৰিব, এম পি ইলেকশ্যন খেলিব পাৰিব। ডিছকুৱালিফিকেশ্যন কিহত হ'ব? দ্য কনষ্টিটিউশ্যন মেনশ্যনড ইফ হি হোল্ডছ এন অফিচ অফ প্ৰফিট। তেখেতে কোনো ধৰণৰ চৰকাৰী কাৰ্যালয়ত কাম কৰিব নালাগিব। ইফ নট চিটিজেন অফ ইণ্ডিয়া, যদি চিটিজেন নহয়, ভাৰতৰ নাগৰিক নহয়, তেতিয়াহ'লে নহ'ব। ইফ ডিছকুৱালিফাইড বাই এনি ল' মেড বাই পাৰ্লিয়ামেণ্ট, যদি পাৰ্লিয়ামেণ্টে কিবা ল' বনাইছে তাত ডিছকুৱালিফাই হৈছে তেন্তে নহ'ব আৰু। তাৰপিছত RPA 1951 এক্টৰ মতে কি হ'ব লাগিব? নট গিল্টি অফ ইলেকশ্যন অফেন্সেছ কাৰাপ্ট প্ৰেক্টিচেছ, কোনো ধৰণৰ কাৰাপশ্যন থাকিব নালাগিব। ন' ইম্প্ৰিজনমেণ্ট ফৰ 2 or more years, 2 বছৰতকৈ বেছি খাটিব নোৱাৰিব, জেলত থাকিব নোৱাৰিব। তাৰপিছত প্ৰেচিডেণ্ট ডিচিজন ইজ ফাইনেল অন ডিছকুৱালিফিকেশ্যন অন প্ৰেচিডেণ্ট ডিচিজন ইজ ফাইনেল অন ডিছকুৱালিফিকেশ্যনছ এণ্ড প্ৰেচিডেণ্ট কেন কনচাল্ট ইলেকশ্যন কমিশ্যন, ঠিক আছে। প্ৰেচিডেণ্টে যোনটো ডিচিশ্যন লয় ডিছকুৱালিফিকেশ্যনে সেইটোৱে মানে ফাইনেল হ'ব, আৰু প্ৰেচিডেণ্টে কনচাল্ট কৰিব পাৰিব ইলেকশ্যন কমিশ্যনৰ লগত। তাৰপিছত ডিছকুৱালিফিকেশ্যন অন দ্য গ্ৰাউণ্ডছ অফ ডিফেকশ্যন, এতিয়া ডিফেকশ্যনত ক্ষেত্ৰত এণ্টি ডিফেকশ্যন ল' শুনিছে, ডিফেকশ্যনৰ ক্ষেত্ৰত কেনেকৈ মানে কি হ'ব ডিছকুৱালিফিকেশ্যন হ'ব? ডিফেকশ্যন আণ্ডাৰ 10 চিডুল, এইটো কি 10 চিডুলটো কি? এণ্টি ডিফেকশ্যন ল', ঠিক আছে। The question of the disqualification under 10th schedule is decided by chairperson of the house. Chairperson of the house decide কৰিব disqualification হৈছে নে নাই হোৱা। That is chairman in Rajya Sabha or speaker in Lok Sabha. However, their decision is subjected to judicial review. যদি তেওঁলোকে এনেকুৱা ধৰণৰ এণ্টি ডিফেকশ্যন লৰ জৰিয়তে তেওঁলোকে ডিফেকশ্যন কৰিও আগবঢ়ায়ো, ঠিক আছে, তেন্তে এইটো জুডিচিয়েল ৰিভিউ হ'ব, মানে জুডিচিয়েল ৰিভিউ কৰিব পাৰিব। তাৰপিছত এতিয়া লোকসভাত কি থাকে? স্পীকাৰ থাকে, আৰু ৰাজ্যসভাত কি থাকে? মানে কি থাকে? চেয়াৰমেন থাকে, ঠিক আছে। আৰু এতিয়া স্পীকাৰ অফ লোকসভা, এতিয়া লোকসভাৰ স্পীকাৰ বিষয়ে চাই লওঁ। স্পীকাৰটো কি হয়? স্পীকাৰ ইজ ইলেক্টেড বাই দ্য লোকসভা এমং মেম্বাৰ্ছ, MP সকলৰ মাজৰ পৰাই কি কৰা হয়? এই স্পীকাৰটো বচা হয়, ঠিক আছে। তাৰে মাজৰ এজনক মানে স্পীকাৰ দিয়া হয় লোকসভাত। তাৰপিছত হি ইজ এ গাৰ্জেন অফ পাৱাৰ and privilege of members. তাৰপিছত his decision in all parliamentary matter is final, যিকোনো ধৰণৰ পাৰ্লিয়ামেণ্টাৰী মেটাৰত তেখেতৰ ডিচিশ্যনটো ফাইনেল হৈ যাব। তাৰপিছত adjourns house and suspends if no quorum maintain, এডজন কৰিব পাৰিব আৰু ছাছপেণ্ডো কৰিব পাৰিব হাউচটো যদি quorum মেইনটেইন নহয়। তো exercise casting vote in case of tie, can not vote in first instance. Exercise casting vote in case of tie, cannot vote one first instance. তো যদি কেনেবাকৈ ভোটিঙৰ ক্ষেত্ৰত যদি কিবা এটা বিল হওক কিবা হওক টাই হৈ যায় মানে গোটেই ভোটখিনি, তেতিয়াহ'লে ভোট দিব পাৰিব তেখেতে, মানে স্পীকাৰে এটা ভোট দিব পাৰিব, কিন্তু তেখেতে আগতীয়াকৈ দিব নোৱাৰে, যদি টাই হয় তেতিয়াহে দিব পাৰিব, ঠিক আছে। দ্য প্ৰেচিডেণ্ট প্ৰিচাইডছ অভাৰ এ জইণ্ট চিটিং, যোনটো প্ৰেচিডেণ্টে জইণ্ট চিটিং কৰে সেইটো প্ৰিচাইড কৰিব, ঠিক আছে। ডিচাইডছ বিল ইজ মানি বিল অৰ অৰ্ডিনেৰী বিল, তো মানি বিল হয় নে অৰ্ডিনেৰী বিল হয় সেইটো ডিচাইড কৰিব। ডিচাইড ডিছকুৱালিফিকেশ্যন অফ মেম্বাৰ্ছ অন দ্য গ্ৰাউণ্ডছ অফ দ্য ডিফেকশ্যন 10 চিডুল, 10 চিডুলৰ আণ্ডাৰত যদি ডিফেকশ্যন হয় কোনো এটা মেম্বাৰৰ তেন্তে সেইটো চাব, ঠিক আছে। ডিচাইডছ ডিছকুৱালিফিকেশ্যন ডিচাইড কৰা। তাৰপিছত হি ইজ এ চেয়াৰমেন অফ বিজনেছ এডভাইজৰী কমিটি, ৰুলছ কমিটি, জেনেৰেল পাৰ্পছ কমিটি, বিভিন্ন ধৰণৰ কমিটি থাকে এটা লোকসভাত। তো তাৰ
চেয়াৰমেন হয় কিয় হয় বিজনেছ এডভাইজৰী কমিটি, ৰুল কমিটি, জেনেৰেল পাৰপজ কমিটি চবৰে তেখেত কি হয় চেয়াৰমেন হয়। তাৰপিছত স্পীকাৰ কেন ৰিমুভ বাই এনি ৰিজলিউশ্যন প্ৰেজেণ্টেড বাই এবছলিউট মেজৰিটি 14 days নটিচ গিভেন। 14 daysৰ নটিচ এখন দিব লাগিব যদি তেখেতক ৰিমুভ কৰিব হয় স্পীকাৰক, আৰু লগতে এবছলিউট মেজৰিটিৰ জৰিয়তে তেখেতক ৰিমুভ কৰিব পাৰিব। স্পীকাৰ ইজ হায়াৰ ৰেংক দেন দ্য কেবিনেট মিনিষ্টাৰ্ছ। স্পীকাৰৰ কেবিনেট মিনিষ্টাৰসকলতকৈ ৰেংকটো বেছি। তাৰপিছত ইন ইণ্ডিয়া স্পীকাৰ ডাজ নট ৰিজাইন ফৰ পাৰ্টি। ইন ব্ৰিটেইন স্পীকাৰ ইজ এ নন পাৰ্টি পাৰ্চন। যদি স্পীকাৰ ইণ্ডিয়াৰ যোনটো লোকসভাৰ স্পীকাৰজন তেখেতে কি হয় এজন মেম্বাৰে হয় নাই MP হয় এজন, আৰু তেখেতে মানে MP হ'লেও মানে তেখেতে যদি স্পীকাৰো বনে তেন্তে তেখেতে ৰিজাইন নকৰে, তেখেতে MP বনিয়ে থাকিব, ঠিক আছে। সেই পাৰ্টিত যোনটো পাৰ্টিৰ পৰা তেখেতে জিকিছে সেই পাৰ্টিটোৰ মেম্বাৰ বনিয়ে থাকিব। কিন্তু ব্ৰিটেইনত তেনেকুৱা নহয়, ব্ৰিটেইনত কি হ'ব নন পাৰ্টি মেম্বাৰজনে স্পীকাৰ বনিব পাৰিব। এতিয়া স্পীকাৰ চালোঁ, এতিয়া আমি চাম ডেপুটি স্পীকাৰ। স্পীকাৰৰ তলৰ মানে ৰেংক যোন এতিয়া স্পীকাৰ থাকে তেতিয়া ডেপুটি স্পীকাৰে স্পীকাৰৰ দায়িত্ব পালন কৰে, যেনেকৈ প্ৰেছিডেণ্ট থাকিলে ভাইচ প্ৰেছিডেণ্ট, তেনেকৈ স্পীকাৰ নাথাকিলে ভাইচ স্পীকাৰ মানে ডেপুটি স্পীকাৰ টাইপ মানে ভাইচ স্পীকাৰ টাইপ আৰু ভাইচ প্ৰেছিডেণ্ট, জেনেৰেল ছেক্ৰেটাৰী, এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী তেনেকৈ মানে বস্তুটো। তো ডেপুটি স্পীকাৰ ইন লোকসভা, ডেপুটি স্পীকাৰ ইজ ইলেক্টেড বাই দ্য লোকসভা এমং ইটছ মেম্বাৰ ইটছেল্ফ। ডেপুটি স্পীকাৰো একেই ছেইম, নিজৰ মেম্বাৰৰ মাজতে তেখেতক ইলেক্ট কৰা হয়। তাৰপিছত ডেপুটি স্পীকাৰ নট এ ছাবঅৰ্ডিনেট টু স্পীকাৰ, তেখেত মানে ছাবঅৰ্ডিনেট স্পীকাৰ নহয়, ঠিক আছে। ৱেন এভাৰ হি প্ৰিজাইডছ অভাৰ হাউচ কেনট ভোট ফাৰ্ষ্ট ইণ্টেন্স, একেই ছেইম, যোনটো পাৱাৰ আছে স্পীকাৰৰ ছেইম তেখেতৰ পাৱাৰ আছে। তেখেতে ভোট দিব নোৱাৰিব ষ্টাৰ্টিঙতে, যদি কেনেবাকৈ ড্ৰ' হৈ যায় টাই হৈ যায় কোনো এটা ডিছপিউট কোনো এটা বিল, তেন্তে তেখেতে ভোট দিব পাৰিব। নট বাই কনষ্টিটিউশ্যনেল প্ৰভিজন বাট পাৰ্লিয়ামেণ্টাৰী কনভেনশ্যন। Generally the speaker is from the ruling party, deputy speaker is from the opposition party. স্পীকাৰটো ক'ৰ পৰা থাকে ৰুলিং পাৰ্টিৰ পৰা থাকে, আৰু জেনেৰেলি ডেপুটি স্পীকাৰ ক'ৰ পৰা থাকে অপজিশ্যন পাৰ্টিৰ পৰা থাকে, ঠিক আছে। তাৰপিছত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1919 প্ৰভিজন ফৰ স্পীকাৰ এণ্ড ডেপুটি স্পীকাৰ, এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1990 যোনখন এক্ট আছিলে তাৰ আধাৰতে এই স্পীকাৰ আৰু ডেপুটি স্পীকাৰৰ মানে প্ৰভিজনটো অনা হৈছে। তাৰপিছত পেনেল অফ চেয়াৰপাৰ্চন ইন লোকসভা, লোকসভাত চেয়াৰপাৰ্চনৰ পেনেলটো কেনেকুৱা ধৰণৰ থাকে চাই লওঁ। ৰুল অফ লোকসভা, স্পীকাৰ নমিনেটছ panel of 10 members. Any one of them can preside office of speaker and deputy speaker is absent. Speaker এটা নমিনেট থাকিব, ঠিক আছে। স্পীকাৰ নমিনেটছ দ্য পেনেল অফ 10 members, 10টা মেম্বাৰ নমিনেট কৰিব। যদি কেনেবাকৈ ডেপুটি স্পীকাৰ আৰু স্পীকাৰ এবচেণ্ট থাকে তেন্তে এই 10টা ভিতৰত কোনোবা এজনে কি কৰিব তেখেতৰ দায়িত্ব পালন কৰিব। তাৰপিছত স্পীকাৰ প্ৰ'টেম, স্পীকাৰ প্ৰ'টেম কি হয়, এইটো হৈছে প্ৰেছিডেণ্ট এপইণ্টছ এ মেম্বাৰ অফ লোকসভা এজ এ স্পীকাৰ প্ৰ'টেম টেম্পৰেৰী। তাৰপিছত আমি চালোঁ যে চেয়াৰমেন অফ ৰাজ্যসভা, ৰাজ্যসভা চেয়াৰমেন বিষয়ে ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ইজ এ এক্স অফিচিয়েল চেয়াৰমেন অফ ৰাজ্যসভা। ৰাজ্যসভা এই ভাইচ প্ৰেছিডেণ্ট ইণ্ডিয়াৰ যোনজন ভাইচ উপৰাষ্ট্ৰপতি তেখেতে এক্স অফিচিয়েল চেয়াৰমেন হয়, আৰু চেয়াৰমেন কেন বি ৰিমুভ ফ্ৰম অফিচ অনলি ইফ হি ৰিমুভ ফ্ৰম দ্য অফিচ অফ ভাইচ প্ৰেছিডেণ্ট। কেনেবাকৈ তেখেত যদি ভাইচ প্ৰেছিডেণ্টৰ পৰা ইম্পিচমেণ্ট হয় তেতিয়াহে তেখেতো মানে নহয়, যদি ৰিমুভ হয় তেতিয়াহে মানে এই ৰাজ্যসভাৰ চেয়াৰমেনজন বদলি হ'ব, মানে আল্টিমেটলি তেখেতেই মানে চেয়াৰমেন হয়, ঠিক আছে। ভাইচ প্ৰেছিডেণ্টজনে চেয়াৰমেন হয়। চেয়াৰমেন ইজ নট এ মেম্বাৰ হাউচ আনলাইক স্পীকাৰ, স্পীকাৰ যেনেকৈ মেম্বাৰ হয় হাউচৰ, ঠিক আছে। লোকসভাৰ মেম্বাৰ এজনেই চেয়াৰমেন হ'বগৈ, তেখেতেই স্পীকাৰ হ'বগৈ, কিন্তু চেয়াৰমেনৰ ক্ষেত্ৰত ভাইচ প্ৰেছিডেণ্ট হয় আচলতে চেয়াৰমেন হয়, ঠিক আছে। তাৰপিছত ডেপুটি চেয়াৰমেনটো চাই লওঁ। ইলেক্টেড বাই দ্য ৰাজ্যসভা এমং ইটছ মেম্বাৰ্ছ, ৰাজ্যসভাৰ মেম্বাৰৰ মাজৰে এজন ডেপুটি
চেয়াৰমেন হ'ব। ৰিমুভেল বাই এবছলিউট মেজৰিটিৰ জৰিয়তে তেখেতক ৰিমুভ কৰিব পৰা যাব। ডেপুটি চেয়াৰমেন ইজ নট এ ছাব অৰ্ডিনেট টু চেয়াৰমেন, এইটো ছাব অৰ্ডিনেট নহয়, ঠিক আছে। তাৰপিছত লিডাৰ অফ হাউচ, এতিয়া লিডাৰ অফ হাউচ এটা থাকে। লিডাৰ অফ হাউচটো কি? আণ্ডাৰ ৰুলছ অফ দ্য লোকসভা PM ইজ দ্য লিডাৰ অফ দ্য হাউচ, মিনিষ্টাৰ নমিনেট বাই দ্য PM। গতিকে লিডাৰ অফ দ্য হাউচ কোন থাকে? বিশেষকৈ মানে PM জনে থাকে, নহ'লে নমিনেট কৰি দিব লাগিব, PM যাক নমিনেট কৰি দিব তেখেতে লিডাৰ অফ দ্য হাউচ হ'ব। তাৰপিছত ইন ৰাজ্যসভা PM নমিনেটছ মিনিষ্টাৰ্ছ এজ দ্য লিডাৰ অফ দ্য হাউচ, আৰু PMৰ কি কৰে? নমিনেট কৰে ৰাজ্যসভাৰ ক্ষেত্ৰত এজন মিনিষ্টাৰ, আৰু তেখেতে লিডাৰ অফ দ্য হাউচ হয় ৰাজ্যসভাৰ ক্ষেত্ৰত। আৰু লোকসভাৰ ক্ষেত্ৰত জেনেৰেলি PM হয়, আৰু PM যদি নহয় তেখেতে যাক নমিনেট কৰে তেখেতে লিডাৰ অফ দ্য হাউচ হ'ব। তাৰপিছত হৈ গৈছে লিডাৰ অফ অপজিশ্যন। তাৰপিছত ফৰ দ্য ফাৰ্ষ্ট টাইম লিডাৰ অফ অপজিশ্যন ৰেকগনাইজ ইন 1969। গতিকে প্ৰথমবাৰৰ বাবে 1969ত লিডাৰ অফ দ্য অপজিশ্যন পাৰ্টিৰ লিডাৰ এজন ঘোষণা কৰা হৈছে, ঠিক আছে। তাৰপিছত ষ্টেটিউটৰী ৰিকগনিশ্যন ইন 1977 বিকজ ইট ইজ মেনশ্যন ইন চেলেৰী এক্ট। গতিকে চেলেৰী এক্টত যিহেতু মেনশ্যন কৰা হৈছিল, এইটো অফিচিয়েলি মানে ষ্টেটিউটৰী ৰিকগনিশ্যন পাইছে 1977, কিন্তু ফাৰ্ষ্ট টাইম মানে কি হৈছিলে? মেনশ্যন হৈছিলে কেতিয়া? 1969তে। তাৰপিছত নট লেছ দেন 1/10 অফ দ্য টোটেল চিট ৰিকুৱাৰ্ড ফৰ ৰেকগনিশ্যন এজ অপজিশ্যন। যদি লিডাৰ অফ অপজিশ্যন হ'ব লাগে তেন্তে মানে 10ৰ ভিতৰত এটা চিট পাব লাগিব, মানে 10% চিট পাব লাগিব, ঠিক আছে। তেতিয়াহে মানে কি হ'ব? এই ৰেকগনিশ্যন পাব লিডাৰ এজ অপজিশ্যন। ইয়াতকৈ যদি কম পায় নহ'ব। লিডাৰ অফ অপজিশ্যন ইজ ইকুইভেলেণ্ট টু কেবিনেট মিনিষ্টাৰ্ছ। গতিকে কেবিনেট মিনিষ্টাৰ ইকুইভেলেণ্ট হয়, ঠিক আছে। এতিয়া লিডাৰ অফ অপজিশ্যন কেবিনেট মিনিষ্টাৰৰ সমানে তেখেতৰ পাৱাৰ আছে। তাৰপিছত হুইপ মানে কি? হুইপ মানে হৈছে নট মেনশ্যন ইন কনষ্টিটিউশ্যন ৰুলছ, নাওৱেৰ মেনশ্যন হুইপ। এটা বেছড অন দ্য পাৰ্লিয়ামেণ্টাৰী কনভেনশ্যন এভৰি পলিটিকেল পাৰ্টি হেজ অন হুইপ। এতিয়া যদি হুইপ মানে নাজানে তেতিয়াহ'লে হুইপ মানে কি বুজাই দিছোঁ। আচলতে হুইপ মানে হৈছে, এইটো কনষ্টিটিউশ্যনত মেনশ্যন নাই, কিন্তু হুইপ মানে এটা মানে হুইপটো কেনেকৈ ফাংচন হয় সেইটো পাৰ্লিয়ামেণ্টাৰী কনভেনশ্যন, যেতিয়া ৰুল অফ পলিটিকেল পাৰ্টি, এইবোৰ মানে কি হয়? হুইপ বুলি কোৱা হয়। আৰু হুইপটো কি হৈছে? হুইপটো আচলতে হৈছে মানে ইণ্ডিয়ান কনষ্টিটিউশ্যন মেনশ্যন নাই যদিও হুইপ মানে কি? এটা ডাইৰেকশ্যন হয় ইছ্যুড বাই দ্য পলিটিকেল পাৰ্টি। এটা পলিটিকেল পাৰ্টিয়ে কিছুমান ডাইৰেকশ্যন ইছ্যু কৰে নিজৰ মেম্বাৰ্ছবোৰৰ কাৰণে, ঠিক আছে। এটা পলিটিকেল পাৰ্টিৰ কিছুমান আইডিঅ'লজি থাকে, তেওঁলোকৰ কিছুমান মানে কি আইডিয়া থাকে, তেওঁলোকে মেম্বাৰসমূহৰ বাবে তেওঁলোকে এই হুইপটো প্ৰদান কৰিব পাৰে। যেনেকৈ ছেশ্যনবোৰ এটেণ্ড কৰিবলৈ, যদি কিবা এটা ক্ষেত্ৰত ভোটিং হয় তেতিয়াহ'লে ভোটিংটো মানে সেই ভোটিং কৰিবলৈ ইন এ পাৰ্টিকুলাৰ মেনাৰ, ত' ৰিমেইন প্ৰেজেণ্ট ডিউৰিং দ্য ইম্পৰ্টেণ্ট ডিছকাশ্যন এণ্ড ভোটিং। তো সেইবোৰ সকলোবোৰ মানে এটা পলিটিকেল পাৰ্টি হুইপ হয় ফৰ দেয়াৰ অ'ন পলিটিকেল মেম্বাৰ্ছ, ঠিক আছে। তেনেকৈ হুইপৰ বিভিন্ন ধৰণৰ থাকে। এটা হৈছে 1 লাইন হুইপ, 2 লাইন হুইপ, 3 লাইন হুইপ, তেনেকৈ মানে হুইপ থাকে, ঠিক আছে। এটা ষ্ট্ৰিক্ট মানে কি হয়? এইটো ইনষ্ট্ৰাকশ্যন হয় মানে বস্তুটো, ঠিক আছে। এটা 1 লাইন হুইপত যেনেকৈ চিম্পল ইনষ্ট্ৰাকশ্যন থাকে নিজৰ এটেণ্ড হাউচ কৰিবলৈ, তেনেকৈ আজি হাউচটো এটেণ্ড কৰিব লাগে। মোৰ যোনটো পলিটিকেল পাৰ্টিটো আছে, ঠিক আছে, মই BJP মেম্বাৰ, মই ক'ম মোৰ পলিটিকেল মেম্বাৰখিনিক, পাৰ্টিৰ মেম্বাৰখিনিক যে আজি প্ৰেজেণ্ট থাকিব লাগিব দেই, তো সেইটো বস্তু মানে। তাৰপিছত যদি 2 লাইন হুইপটো কি বুলি হয়, তেতিয়া সেইটো হৈছে যদি ভোটিং থাকে, মানে মেম্বাৰ মাষ্ট প্ৰেজেণ্ট থাকিবই লাগিব, যদি প্ৰেজেণ্ট থাকে তেতিয়াহ'লে কি হ'ব? তাৰ ওপৰত মানে একশ্যন লোৱা হ'ব, তেনেকুৱা ধৰণৰ কথা মানে। সেইটো হৈছে হুইপ। তাৰপিছত নেক্সটটো কি? ছেশ্যনছ অফ দ্য পাৰ্লিয়ামেণ্ট। এতিয়া পাৰ্লিয়ামেণ্টৰ ছেশ্যনবোৰ কেনেকুৱা ধৰণৰ থাকে? এটা থাকে ছামনিং,
সামনিং মানে কি যেতিয়া প্ৰেচিডেণ্টে সামন কৰিব মাতিব মানে দুইটা হাউচকে ঠিক আছে টাইম টু টাইম তো সেইটোকে সামনিং বুলি কয় এটা হৈছে সেশন ডিউৰিং দ্য ফাৰ্ষ্ট সিটিং এণ্ড প্ৰগ্ৰেশ্যন আৰু ৰিচেছ কেতিয়া হয় ডিউৰিং দ্য বিটুইন প্ৰগ্ৰেশ্যন এণ্ড ৰিচেছ ৰিএছেম্বলি ঠিক আছে এইটোক ৰিচেম্বলি কৰে সামনিং মানে ঠিক আছে আৰু এডজৰ্ণমেণ্ট মানে কি এডজৰ্ণমেণ্ট হৈছে ইচ মিটিং অফ দ্য কনচিষ্ট টু সিটিং দুটা ধৰণৰ কি থাকে এটা এদিনত দুটা সিটিং থাকে ঠিক আছে সেই সিটিংটোৰ মাজতে দ্য সিটিং টাৰ্ম বাই এডজৰ্ণমেণ্ট ইট ছাছপেণ্ড ৱৰ্ক ফৰ স্পেচিফিক টাইম তো এডজন মানে কি এটা স্পেচিফিক টাইমৰ কাৰণে যেতিয়া ছাছপেণ্ড কৰি দিয়া হয় গোটেইখিনি সিটিংখিনি টাৰ্মিনেট কৰা হয় এইটোক এডজৰ্ণমেণ্ট বুলি কোৱা হয় আৰু এডজৰ্ণমেণ্ট চিনদাই বুলি ক'লে কি হয় দ্য টাৰ্মিনেটিং সিটিং ফৰ ইনডিফিনিট পিৰিয়ড উইদাউট নেমিং ডে of assembly power of the adjournment and adjournment চিন্তাই less with presiding officer গতিকে adjournment চিন্তাই মানে হলে কি হ'ব terminate কৰিব সিটিংটো for indefinite time without naming the day of the reassemble ঠিক আছে সেইটোৱে তাৰপিছত prorogation মানে কি the presiding officer declares house adjourned চিন্তাই when business of session completed then president issue prorogation যেতিয়া adjourn চিন্তাই কৰিব তাৰ পিছত কি কৰিব এই প্ৰেসিডেন্টে prorogation ইস্যু কৰে তাৰপিছত ডিজলিউশন মানে কি অনলি লোকসভাৰ subjected to dissolution লোকসভাতে কেইবাজনৰ মাজত ডিজলিউশন হয় position of the bill with respect to the lapsing of bills bill passed by both house but not returned by president ডিজলিউশন to বেলেগ এটো হৈ গল the only legislative কি কয় only লোকসভা subjected to dissolution এটা সামনে position of bills with respect to lapsing bills the bills সমূহৰ পজিশনবোৰ কেনেকুৱা ধৰণৰ হয় the bill passed by both house but returned by president এটো কি হ'ব not lapse নহব ঠিক আছে bill passed by both house but pending absent not lapse bill passed by RS but not passed by LS not lapse so bill pending in LS মানে কি লোকসভা lapse যদি বিল কেনেকৈ পেন্ডিং হৈ আছে lapse হৈ যাব এটো ঠিক আছে wherever originated তাৰপিছত bill pending in ৰাজ্যসভা but passed by লোকসভা lapse গতিকে আমি চাব লাগিব lapse bill pending in যদি pending হৈছে লোকসভাত আৰু pending যদি হৈছে ৰাজ্যসভাত তেন্তে lapse হ'ব কিন্তু ৰাজ্যসভাত যদি passed by LS হৈ যায় তেতিয়াহ'লে এইটো lapse হৈ যাব ঠিক আছে তো এইটো কথা প্ৰথমতে আকৌ এবাৰ চাই লওঁ এইটো বস্তুটো এইটো কনফিউজিং লাগিছে চাগে আপোনালোকক একদম সিম্পলকৈ মনত থ'ব বিল পাছ দুটা আছে পেণ্ডিং তিনিটা আছে ঠিক আছে প্ৰথমতে আমি চাওঁ পাছ হৈ গৈছে দুইটা হ'ল যদি পাছ হৈ গৈছে নট লেপছ যদি প্ৰেচিডেণ্ট ৰিটাৰ্ণ কৰক পেণ্ডিং কৰক মতলব নাই ঠিক আছে বিল পাছ বাই বোথ হাউচেছ বাট পেণ্ডিং এচেণ্ট নট লেপছ মানে ৰিটাৰ্ণ কৰক পেণ্ডিং কৰক ডাজেণ্ট মেটাৰ ঠিক আছে নট লেপছ হ'ব বিলছৰ ক্ষেত্ৰত এতিয়া আহিলে বিল পাছ হৈ গ'ল লোকসভা বোথ হাউচত লেপছ নহ'ব লাগিলে প্ৰেচিডেণ্টে ৰিটাৰ্ণ কৰক নকৰক এইটো আমি বুজি পাই গ'লোঁ ঠিক আছে এইটো কমপ্লিট এতিয়া আমি চাওঁ পেণ্ডিংটোত বিল পেণ্ডিং ইন ৰাজ্যসভা নট পাছড লোকসভা নট লেপছড পেণ্ডিঙো আছে আৰু পাছো হোৱা নাই নট লেপছ যদি কেনেবাকৈ বিল পেণ্ডিং আছে লোকসভাত এতিয়া লোকসভাত বিলটো পেণ্ডিং হৈ আছে কিন্তু ৰাজ্যসভাই পাছ কৰি দিলে এতিয়া বিল পেণ্ডিং আছে লোকসভাত তো কি হৈ যাব এইটো নট পাছ হৈ যাব লেপছ হৈ যাব ঠিক আছে wherever originated এতিয়া হৈ গ'ল বিল পেণ্ডিং হৈ আছে ৰাজ্যসভাত
but passed by RS. বিল পেণ্ডিং হৈছে ৰাজ্যসভাত কিন্তু পাছ হৈ গৈছে LS ত, এইটো হৈ গ'ল লেপছ। তো সেইটোৱে কথা, একদম চিম্পলকৈ মনত থাকিবলৈ চেষ্টা কৰিব, ঠিক আছে। তাৰপিছত আদাৰ টাৰ্মছ ৰিলেটেড টু দ্য পাৰ্লিয়ামেণ্টাৰী ফাংচন। এতিয়া আদাৰ কিছুমান টাৰ্ম আছে, বেলেগ কিছুমান টাৰ্ম আছে যোনবোৰ পাৰ্লিয়ামেণ্টাৰী ফাংচনৰ লগত ৰিলেট হৈ আছে। এইটো কি কি আছে চাই লওঁ। কোৰাম মানে কি? কোৰাম মানে হৈছে কি, ইট ইজ এ মিনিমাম নাম্বাৰ অফ মেম্বাৰ হুজ প্ৰেজেণ্ট ইন দ্য এচেঞ্চিয়েল টু ট্ৰানজেক্ট দ্য বিজনেছ অফ দ্য হাউচ। হাউচৰ কামবোৰ কৰিবলৈ এটা মিনিমাম নাম্বাৰ এমাউণ্ট প্ৰেজেণ্ট থাকিব লাগিব মেম্বাৰ, সেইটো হৈছে কোৰাম। কুৱেশ্যন আৱাৰ কোনটো কয়? এইটো কুৱেশ্যন বহুত আছে, এইটো ইম্পৰ্টেণ্ট হয়। The day business normally begins with the question hour. During the question asked by the members are answered by the ministers. The different types of question hour are. Question hour কেতিয়া? আচলতে এটা ডে, এতিয়া পাৰ্লিয়ামেণ্ট যেতিয়া ষ্টাৰ্ট হয় তেতিয়া এটা ডে কুৱেশ্যন আৱাৰৰ পৰা ষ্টাৰ্ট হৈ যায়, আৰু কুৱেশ্যন আৱাৰ বিভিন্ন ধৰণৰ ভাগ থাকে। এটা হৈছে ষ্টেট কুৱেশ্যন, ঠিক আছে। ষ্টেট কুৱেশ্যন মানে কি? It is one for which an oral answer is required. Oral answer to required হয়, ঠিক আছে, to be given by the minister on the floor of the house. Supplementary question may asked. The supplementary question may asked based on the minister's reply. মানে যে জেনেৰেল ডিছকাশ্যন কুৱেশ্যন টাইপৰ, মানে কুৱেশ্যন এটা সুধিলে, তাৰপিছত তেওঁ আনচাৰ দিলে, মুখেদি আনচাৰ দিলে, আৰু লগতে আকৌ বেলেগ এটা কুৱেশ্যন সুধিব পাৰি, মানে এইটো ষ্টেট কুৱেশ্যন বুলি কয়। আনষ্টেট কুৱেশ্যন কোনটো? It is one for which minister lays on the table written answer লাগিব। Unstated questionটোত কি লাগিব? written answer লাগিব। A 15-day notice has been given to ask such question and no supplementary question can be asked। এটা 15 দিনীয়া এটা আগতীয়াকৈ কনফাৰ্মেশ্যন দিব লাগিব, নটিচ দিব লাগিব যে মই এইটো কুৱেশ্যন দিম দেই, এইটো কুৱেশ্যন, গতিকে তাৰ আনচাৰ ৰিটেন হিচাপে দিব লাগিব। আৰু ছাপ্লিমেণ্টাৰী কুৱেশ্যন কেনেকৈ সুধিব পাৰিব? নোৱাৰিব, আৰু যিহেতু ৰিটেন হয়। তো এটা চিম্পল। তাৰপিছত short notice question, this type of question which can be asked by the members on the matters of the public importance of a urgent nature। urgent nature ক্ষেত্ৰত যদি urgency হয় নেচাৰৰ ক্ষেত্ৰত, urgent nature ক্ষেত্ৰত মানে কিবা এটা আৰ্জেণ্ট কামৰ বাবে যদি পাব্লিক ইম্পৰ্টেঞ্চ জড়িত হৈছে সেইটো ক্ষেত্ৰত, তো সেই শ্বৰ্ট নটিচ কুৱেশ্যন সুধিব পাৰিব। It is for the speaker to decide whether the matter is urgent nature or not। আৰু এইটো স্পীকাৰ ডিচাইড কৰিব মেটাৰটো, যোনটো মেটাৰ সুধিম বুলি কৈছে সেইটো মানে আৰ্জেণ্ট হয় নে নহয়। The member has also to state the reason for asking the question while serving notice। আৰু যোনটো মেম্বাৰে সোধে সেইটো মানে কি কৰিব লাগিব, কেলে সুধিছে সেইটো কাৰণো ক'ব পাৰিব। এতিয়া আমি গম পাই গ'লো কুৱেশ্যনৰ এটা ষ্টেট কুৱেশ্যন যোনটো ডাইৰেক্ট মুখেদি ভাৰ্বেল আনচাৰ, তাৰপিছত আনষ্টেটটো হৈ গ'ল ৰিটেন, আৰু 15 days নটিচ থাকিব। তাৰপিছত হৈ গ'ল শ্বৰ্ট নটিচটো হৈ গ'ল আৰ্জেণ্ট। তো এইকেইটাই। তাৰপিছত এতিয়া আমি চাওঁ যে 0 hour কাক কয়নো। 0 hour এইটো কুৱেশ্যনো আহে, এইটো ইম্পৰ্টেণ্ট হয়। This period follows the question hour। question hour পিছতে কি আহিব? 0 hour আহিব। প্ৰথমতে আহিলে question hour, তাৰপিছত নেক্সট আহিলে 0 hour। This word কি হয়? This period follows the question hour। This period follows the question hour and it normally begins at noon। ঠিক আছে, usually the member uses this period as a to raise various issues for discussion। 0 hour not mentioned in the rules of the procedure, it is Indian innovation of the parliamentary procedure। তো 0 hourটো মানে আচলতে প্ৰচিডিউৰত নাই যদি সেইটো ইণ্ডিয়ান ইন'ভেশ্যন হয়, আৰু 0 hourটো আচলতে নুন মানে 12টা বজাতে পিছতে ষ্টাৰ্ট হয়, ঠিক আছে। আৰু মোচন মানে কি? টু এক্সপ্ৰেছ দ্য অপিনিয়ন
on various issues by ministers, private members. সেইটো মানে মোচনটো মানে কি এটা যেনেকৈ কোনো কনফিডেন্স মোচন আনে কেতিয়াবা, কিন্তু মোচনটো এটা এক্সপ্ৰেছ অপিনিয়ন, ঠিক আছে, অপিনিয়ন এটা আৰু ভেৰিয়াছ ইছ্যু এটা এক্সপ্ৰেছ কৰিবলৈ এইটো এটা ৱে হয় মিনিষ্টাৰ্ছবোৰৰ। গতিকে 3 প্ৰিন্সিপাল অফ কেটেগৰী মোচন, 3টা মোচন আছে, ঠিক আছে। প্ৰথমটো আমি চাওঁ সাবস্টেন্টিভ মোচন, ছেকেণ্ডটো হৈছে সাবষ্টিটিউট মোচন, থাৰ্ডটো হৈছে সাবচিডিয়াৰী মোচন। সাবস্টেন্টিভ মোচন কি হয়, মেটাৰ লাইক ইম্পিচমেণ্ট অফ দ্য প্ৰেচিডেণ্ট, ইম্পিচমেণ্ট অফ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত কি আনিব, সাবস্টেন্টিভ মোচন আনিব। ৰিমুভেল অফ দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ, এইবোৰ ক্ষেত্ৰত কি আহিব, এইটো মানে ডেঞ্জাৰাছ মানে, ঠিক আছে, একদম ডেঞ্জাৰাছ এইটো, ঠিক আছে। সাবস্টেন্টিভ মোচন ক'লে একদম প্ৰেচিডেণ্টৰ ইম্পিচমেণ্ট আহি যাব, চিফ ইলেকশ্যন কমিশ্যনাৰ ইম্পিচমেণ্ট আহি যাব। এটা হৈ গৈছে সাবষ্টিটিউট মিছন। সাবষ্টিটিউট মোচনটো কি, মুভ ইন সাবষ্টিটিউট টু অৰিজিনেল মোচন ইন পাছেছ অল্টাৰনেটিভ টু ইট। তাৰপিছত থাৰ্ডটো হৈ গৈছে সাবচিডিয়াৰী মিছন। সাবচিডিয়াৰী মোচন মানে কি, ৰেফাৰেঞ্চ টু অৰিজিনেল মোচন, ঠিক আছে, এই অৰিজিনেল মোচনকেইটাৰ এটা ৰেফাৰেঞ্চ হয়, ঠিক আছে। তাৰপিছত ক্লজাৰ মোচন মানে কি, টু কাট short debate on provision of bills, এটা short debate কাট কৰিবলৈ এই ক্লোজাৰ মোচনটো অনা হয়, মানে ডিছকাশ্যন খতম নাই হোৱা ক্লোজাৰ মোচন আনি দিলে আৰু খতম কৰিবলৈ আৰু হ'ব দে। কেংগাৰু ক্লোজাৰ, অনলি ইম্পৰ্টেণ্ট ক্লোজ টেকেন ফৰ ডিবেট এণ্ড ভোটিং, আদাৰ ক্লজেছ স্ক্ৰিপ্ট। আৰু কেংগাৰু ক্লোজাৰ যদি ক্লোজাৰ মোচনৰ ভিতৰত কেংগাৰু ক্লোজাৰ যদি নে অনলি ইম্পৰ্টেণ্ট ক্লোজ টেকেন ফৰ ডিবেট এণ্ড ভোটিং, আলবাল যদি কথা অকণ পাতি থকা নহ'ব আৰু, ঠিক আছে, একদম ইম্পৰ্টেণ্ট কথাখিনি পাতিব পাৰিব আৰু ডাইৰেক্ট মানে কি হ'ব, ডিবেট আৰু মোচন, ডাইৰেক্ট ডিবেট আৰু ভোটিং কৰিব আৰু একদম ইম্পৰ্টেণ্ট কথাখিনিৰ ওপৰত, আৰু আদাৰ যিমানখিনি ক্লজেছ আছিলে সেইখিনি চব স্কিপ হৈ যাব কেংগাৰু মোচন। আৰু গিলোটাইন মোচন ক্লোজাৰত কি হ'ব, আনডিছকাছ ক্লোজ অফ বিল put to vote along discuss clauses due to matter of time. আৰু যোনখিনি ডিছকাছ কৰা নাই সেইখিনি the undiscussed clauses of bill put to vote along discuss clauses due to matter of time, মানে এইবোৰ ক্লোজাৰ মোচন মানে কি, একদম কিবা এটা ডিছকাশ্যন চলি আছে, খতম হোৱা নাই এইটো মানে ক্লোজাৰ মোচন আনি মানে জলদি ভোট কৰি কিনে খতম কৰি দিব আৰু, ঠিক আছে। তাৰপিছত প্ৰিভিলেজ মোচন মানে কি, কনচাৰ্ণ উইথ the breach of the parliamentary privilege by minister by withholding the fact and giving wrong facts against a minister, এইটো প্ৰিভিলেজ মোচনটো against a minister against আনে, ঠিক আছে। concerned with breach of the parliament privileges by parliamentary privileges by minister by withholding the facts and giving wrong facts। তাৰপিছত হৈ গ'ল কলিং এটেনশ্যন মোচন। এইটো কি হয়, কলিং এটেনশ্যন মোচন ঠিক আছে, মানে টু কল এটেনশ্যন অফ দ্য মিনিষ্টাৰ অন মেটাৰ অফ দ্য আৰ্জেণ্ট পাব্লিক ইম্পৰ্টেঞ্চ, ইট ইজ এন ইণ্ডিয়ান ইনোভেশ্যন। এতিয়া কলিং এটেনশ্যন মোচনটো এটা মানে কোনোবা এটা মেটাৰৰ ক্ষেত্ৰত যদি আৰ্জেণ্ট পাব্লিক মেটাৰৰ ইম্পৰ্টেঞ্চৰ ক্ষেত্ৰত যেতিয়া কোনোবা এটা মিনিষ্টাৰ এটেনশ্যনটো আনিবলৈ এই মোচনটো ইউজ কৰা হয়, কলিং এটেনশ্যন মোচন, মানে এটেনশ্যন হৈ যাব আৰু এতিয়া, ঠিক আছে। তাৰপিছত এডজৰ্ণ মোচন মানে কি, টু ড্ৰ এটেনশ্যন অফ হাউচ টু definite matter of the urgent public importance. It is an extraordinary device to interrupt the normal business of house. It is only Lok Sabha, Rajya Sabha not permitted to use this motion. তো এডজৰ্ণ মোচন মানে কি, এডজৰ্ণ মোচন মানে হৈছে বেলেগ কিবা এটা কথাত ডিছকাশ্যন হৈ আছে কিন্তু এটা পাব্লিক ইম্পৰ্টেঞ্চ এটা মেটাৰত আছে, সেই মেটাৰটো আনিবলৈ এই এডজৰ্ণ মোচনটো অনা হয় মানে। তো
তো ধৰক কিবা এটা কথা ডিছকাশ্যন হৈ আছে যোনটো মানে ইমান বেছি ইম্পৰ্টেঞ্চ নহয়, কিন্তু তাৰ বাহিৰে বেলেগ এটা কথা ডিছকাশ্যন কৰিব লাগিছে পাৰ্লিমেণ্টত যোনটো ইম্পৰ্টেণ্ট হৈ গৈছে পাব্লিক মেটাৰৰ কাৰণে। তো তেতিয়া কি হ'ব, তেতিয়া মানে এজন মোচন আনিব, মানে তেতিয়া চবে ভোট কৰিব মানে এইটো আনিব লাগে নে নালাগে সেইটো ক্ষেত্ৰত। তো সেই মোচন অনাৰ লগে লগে মানে যোনটো ইম্পৰ্টেণ্ট আৰ্জেণ্ট পাব্লিক ইম্পৰ্টেণ্ট মেটাৰখিনি আছিলে সেইটো মানে এটেনশ্যন আহি যাব, মানে সেইটো ফ'কাছ কৰা হ'ব মানে বাকী বাদ দি কিনি। তাৰপিছত ন' কনফিডেন্স মোচন, এইটো ডেঞ্জাৰাছ মোচন। দিছ মোচন ইজ নট মেনশ্যন ইন দ্য কনষ্টিটিউশ্যন ইন লোকসভা ৰিমুভেল অফ দ্য মিনিষ্টাৰ অফ বাই পাছিং দিছ মোচন নিডছ ছাপৰ্ট অফ 50 মেম্বাৰ্ছ টু এডমিটেড। প্ৰথমতে 50টা মেম্বাৰে কি কৰিব লাগিব, ছাপৰ্ট কৰিব লাগিব এই মোচনটো আনিবলৈ, ঠিক আছে। মানে 50টা মেম্বাৰ থাকিব লাগিব হাউচত। তাৰপিছত হৈ গ'ল ৰিমুভেল of the minister. No. There is no need to state reasons for adopting this motion. This motion can be removed by against entire council. আৰু এইটো মোচনটো এণ্টায়াৰ কাউন্সিলৰ কাৰণেও আনিব পৰা যায়। আৰু কেনেবাকৈ যদি এইটো মোচনটো পাছ হৈ যায়, যোনটো মোচন আনিব, তেতিয়াহ'লে কি হ'ব, তেতিয়াহ'লে গোটেই লোকসভাখনে ডিজলভ হৈ যাব, ঠিক আছে। ইফ পাছ ইন লোকসভা দেন কাউন্সিল অফ দ্য মিনিষ্টাৰ্ছ, লোকসভা নহয় আচলতে কাউন্সিল অফ মিনিষ্টাৰ ডিজলভ হৈ যাব, মাষ্ট ৰিজাইন। যিটো তেওঁলোকৰ মেজৰিটি আনি থাকিব, তেনেকৈ কেনেকৈ চৰকাৰ বনাব। তো সেইটোৱে হৈছে ন' কনফিডেন্স মোচন। এটা চেঞ্চৰ মোচন কি হয়, চেঞ্চৰ মোচনটো হৈ গ'ল যে দেয়াৰ ইজ ন' নিড টু ষ্টেট দ্য ৰিজন ফৰ এডপ্টিং দিছ মোচন কেন বি মুভড এগেইনষ্ট ইণ্ডিভিজুৱেল অৰ গ্ৰুপ অফ মিনিষ্টাৰ্ছ ইট censoring the council for specific policies. If passed in Lok Sabha, then entire council minister need to not to resign from office. চেঞ্চাৰ মোচনৰ ক্ষেত্ৰত এটা পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল নহ'লে কেইটামান গ্ৰুপ অফ মিনিষ্টাৰ্ছ কাৰণে আনিব পৰা যায়, কিন্তু যদি কেনেবাকৈ এইটো পাছ হয় তেতিয়াহ'লে ন' কনফিডেন্স মোচন নিচিনা গোটেইটো নিড নট টু ৰিজাইন ফ্ৰম অফিচ, গোটেই কাউন্সিল অফ মিনিষ্টাৰটো মানে কি হয়, ৰিজাইন নহয় আৰু। কিন্তু কেনেবাকৈ ন' কনফিডেন্স মোচন যদি হৈ যায় পাছ, তেন্তে গোটেই কাউন্সিল অফ মিনিষ্টাৰ্ছখিনি ৰিজাইন কৰিব লাগিব। তাৰপিছত নেক্সট হৈ গ'ল মোচন অফ থেংকছ। দ্য প্ৰেচিডেণ্ট এড্ৰেছ মোচন অফ থেংকছ ইন দ্য ফাৰ্ষ্ট ছেশ্যন। প্ৰথম ছেশ্যনত মোচন অফ থেংকছ দিয়ে আফটাৰ এভৰি জেনেৰেল ইলেকশ্যন এণ্ড ফাৰ্ষ্ট ছেশ্যন অফ এভৰি ফিস্কেল ইয়াৰ ইট ইজ ডিছকাছড in both houses. Motion outlines government policies. Motion must pass, otherwise it amount of defeat of government. ঠিক আছে। তো মোচন অফ থেংকছ তো সেইটো মানে প্ৰথমবাৰ যেতিয়া ইলেকশ্যন হয় কিনে যেতিয়া ফাৰ্ষ্ট কি হ'ব, এভৰি জেনেৰেল ইলেকশ্যন ফাৰ্ষ্ট ছেশ্যন হ'ব, তেতিয়া মানে দিব। আৰু ফাৰ্ষ্ট ছেশ্যন অফ এভৰি ফিস্কেল ইয়াৰ, ঠিক আছে। ফিস্কেল ইয়াৰ্ছ গম পাইছে কেতিয়ালৈকে চলে, এপ্ৰিলৰ পৰা মাৰ্চলৈকে চলে। ফিস্কেল ইয়াৰ্ছৰ প্ৰথম ছেশ্যনতে দিব। আৰু যদি কেনেবাকৈ মোচনটো পাছ নহয়, দ্য মোচন মাষ্ট পাছ, নহ'লে কি হ'ব, গভৰ্ণমেণ্টৰ ডিফিট বুলি ধৰা হ'ব এইটো। তাৰপিছত পইণ্ট অফ অৰ্ডাৰ, দ্য মেম্বাৰ্ছ কেন ৰেজ পইণ্টছ অফ অৰ্ডাৰ ৱেন প্ৰচিডিং অফ দ্য হাউচ ডু নট ফ'ল' নৰ্মেল ৰুল অফ প্ৰচিডিউৰ। যেতিয়া হাউচটোত যোনবোৰ নৰ্মেল ৰুল প্ৰচিডিউৰ সেইটো ফ'ল' নহয়, তেতিয়া তেওঁলোকে পইণ্ট অফ অৰ্ডাৰ আনিব, ঠিক আছে। মেম্বাৰ্ছ কেন ৰেজ পইণ্টছ অফ অৰ্ডাৰ ৱেন প্ৰচিডিং অফ দ্য হাউচ ডু নট ফ'ল' দ্য নৰ্মেল ৰুল যেতিয়া ডু নট ফ'ল' তেতিয়া মানে এই পইণ্ট অফ অৰ্ডাৰটো আনিব পাৰিব। ইউজুৱেলি লিডাৰ অফ দ্য অপজিশ্যন, গতিকে কোনে আনিব এইটো, লিডাৰ অফ দ্য অপজিশ্যনে সদায় আনিব। ৰেজ দিছ ডিভাইচ, ইটছ এন এক্সট্ৰা অৰ্ডিনেৰী ডিভাইচ। তো স্পেচিয়েল মেনশ্যন কি হয়, এ মেটাৰ হুইচ cannot be raised during any other rules of business can be raised by special mention in Rajya Sabha. It is equivalent to notice device Lok Sabha. এইটো স্পেচিয়েল মেনশ্যনটো কৰা নাই, ৰাজ্যসভাত আনে। যেতিয়া কিবা এটা মেটাৰ আপোনালোকে আলোচনা কৰিব থাকে, মানে ইম্পৰ্টেণ্ট পাব্লিক মেটাৰ থাকে, ঠিক আছে, তো সেইটো কি কৰিবলৈ অনা হয়, সেইটো মানে নটিচলৈ আনিবলৈ স্পেচিয়েল মেনশ্যন কৰিবলৈ এইটো স্পেচিয়েল মেনশ্যনটো অনা হয় ৰাজ্যসভাত। এইটো ক'ত নহয়, ৰাজ্যসভাত থাকে, ঠিক আছে। তাৰপিছত ৰিজলিউশ্যন, প্ৰাইভেট মেম্বাৰ ৰিজলিউশ্যন ডিছকাছড অন অল্টাৰনেটিভ ফ্ৰাইডেজ। অল্টাৰনেটিভ ফ্ৰাইডেবোৰত কি হয়, প্ৰাইভেট মেম্বাৰ ৰিজলিউশ্যন ডিছকাছ কৰা হয়।
আৰু গভৰ্ণমেণ্ট ৰিজলিউশ্যনছ মুভ বাই মিনিষ্টাৰ ফ্ৰম মনডে টু থাৰ্ছডে, আৰু গভৰ্ণমেণ্ট ৰিজলিউশ্যনবোৰ মনডেৰ পৰা থাৰ্ছডে কি কৰা হয়, লোৱা হয়। আৰু প্ৰাইভেট যোনবোৰ মেম্বাৰ আছে তেওঁলোকৰ ৰিজলিউশ্যনবোৰ সাধাৰণতে অল্টাৰনেটিভ ফ্ৰাইডেছত লোৱা হয়, ঠিক আছে। অল ৰিজলিউশ্যন কেম ইন কেটেগৰী ছাবষ্টেঞ্চিভ মোশ্যন। ছাবষ্টেঞ্চিভ মোশ্যন আমি আগতে পাইছিলোঁ নে এইটো ছাবষ্টেঞ্চিভ মোশ্যন, যাক কোৱা হয় মেটাৰ লাইক ইম্পিচমেণ্ট অফ প্ৰেচিডেণ্ট, ৰিমুভেল অফ চিফ ইলেকশ্যন কমিশ্যনাৰ। ছাবষ্টেঞ্চিভ মোশ্যন ইয়াত আকৌ কি কৈছে, all resolution came in the category of substantive motion. All motion need not to voted upon, but all resolution required to voted upon. যিমানখিনি মোশ্যন আছে গোটেইখিনিত মানে ভোট নহ'ব পাৰে, কিন্তু ৰিজলিউশ্যন যিমানখিনি লোৱা হ'ব সেই গোটেইখিনিত ভোটিং হ'বই, এইটো মাষ্ট বি, ঠিক আছে। অল মোশ্যনছ নট টু বি ভোটেড আপন এণ্ড অল ৰিজলিউশ্যন ৰিকুৱাৰ্ড টু ভোটেড আপন। তাৰপিছতে কৈছে 2017 এটা কুৱেশ্যন আছিল APSC পাৰ্লিয়ামেণ্টাৰী এক্সাৰচাইজেছ কণ্ট্ৰল অভাৰ কাউন্সিল অফ মিনিষ্টাৰ্ছ থ্ৰু এডজৰ্ণমেণ্ট মোশ্যন, কুৱেশ্যন আৱাৰ, ছাপ্লিমেণ্টাৰী কুৱেশ্যন আৱাৰ এণ্ড আদাৰ পাৰ্লিয়ামেণ্টাৰী ডিভাইচেছ। গতিকে পাৰ্লিয়ামেণ্টাৰী এক্সাৰচাইজ কৰে পাৰ্লিয়ামেণ্ট এক্সাৰচাইজ কণ্ট্ৰল অভাৰ COM, মানে যোনখিনি COM আছিলে COMখিনি এডজৰ্ণমেণ্ট মোশ্যন, কুৱেশ্যন আৱাৰ, ছাপ্লিমেণ্টাৰী কুৱেশ্যন এণ্ড অল দিজ এইবোৰ জৰিয়তে মানে কি কৰে তেওঁলোকক কণ্ট্ৰল কৰা হয়। And then it comes about the legislative procedure in parliament. Now how a legislative procedure can be done in the parliament. So the bill introduced the parliament can also be classified into 4 categories. যোনবোৰ bill আছে, all the bills can be classified into 4 categories. এটা আমি চাই ল'ম কি category bill আছে। এটা first is the ordinary bill, then money bill, then financial bill. It is the 3 kind of bills which can be done through the legislative procedure in parliament. And then there is another bill that is called constitution amendment bill, through which আমি সংবিধানৰ যোনখিনি আমি সংবিধান সংশোধনী আমি কৰোঁ যে সেই সংশোধনী কৰা এখন বিল হৈছে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল। তো দিছ ইজ কামছ আণ্ডাৰ আৰ্টিকল 368, ঠিক আছে। তো প্ৰথমতে আহিলে দ্য অৰ্ডিনেৰী বিল। অৰ্ডিনেৰী বিল আচলতে কি হয়, হুইচ আৰ কনচাৰ্ণ উইথ এনি মেটাৰ আদাৰ দেন দ্য ফাইনেন্সিয়েল ছাবজেক্টছ। দিছ ইজ অলছ' ইম্পৰ্টেণ্ট, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। যদি এটা মানে ক্লাছিফাই কৰিবলগীয়া হয় অৰ্ডিনেৰী বিল কোনখন, তেতিয়াহ'লে ফাইনেন্সিয়েল যদি ছাবজেক্ট নাথাকিব, ঠিক আছে, যদি নাথাকে তেতিয়াহ'লে সেইখন হৈ গ'ল অৰ্ডিনেৰী বিল, ঠিক আছে। আৰু যদি কেনেবাকৈ মানি বিল কি হয়, দ্য মানি বিল হুইচ আৰ কনচাৰ্ণ উইথ দ্য ফাইনেন্সিয়েল মেটাৰ্ছ লাইক টেক্সেশ্যন, পাব্লিক এক্সপেণ্ডিচাৰ এটচেট্ৰা। গতিকে পাব্লিক এক্সপেণ্ডিচাৰ, টেক্স এইবোৰ ক্ষেত্ৰত যদি কিবা ছাবজেক্ট মেটাৰবোৰ থাকে তেতিয়া সেইখন অকল মানি বিল। আৰু ফাইনেন্সিয়েল বিল কোনখন হয়, ফাইনেন্সিয়েল বিলছ হুইচ আৰ কনচাৰ্ণ উইথ দ্য ফাইনেন্সিয়েল মেটাৰ্ছবোৰৰ ওপৰত যোনখন বিল থাকিব সেইখন হৈছে ফাইনেন্সিয়েল বিল। বাট ইট ইজ ডিফাৰেণ্ট ফ্ৰম দ্য মানি বিল, ঠিক আছে। ফাইনেন্সিয়েল বিল আৰু মানি বিল একে নহয়, দুখন অলপমান বেলেগ হয়, ঠিক আছে। ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰত কি হ'ব, ফাইনেন্সিয়েল মেটাৰ্ছসমূহ থাকিব, ঠিক আছে। কিন্তু মানি বিলৰ ক্ষেত্ৰত বিশেষকৈ টেক্সেশ্যন, পাব্লিক এক্সপেণ্ডিচাৰ এইবোৰ থাকিব। তাৰপিছত হৈ গ'ল কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল। এইটো আমি গম পাইছোঁ হুইচ আৰ কনচাৰ্ণ উইথ দ্য এমেণ্ডমেণ্ট অফ দ্য প্ৰভিশ্যন অফ দ্য কনষ্টিটিউশ্যন যিখিনি কথা লিখা আছে, যি আৰ্টিকল আছে, কিবা যদি চেঞ্জেছ আনিবলগীয়া হয়, কিবা যদি তাত সংশোধন কৰিবলগীয়া হয়, গোটেইখিনি আহিব কোনটো কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিলৰ আণ্ডাৰত, ঠিক আছে। এতিয়া বৰ্তমান হ'লে কিমান কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কৰা হৈছে, কিমানখন এক্ট হোৱা হৈছে, কিমানখন বিল অনা হৈছে, সেইটো আপোনালোকে মেনশ্যন কৰি জনাব। তাৰপিছত পাব্লিক বিল আৰু প্ৰাইভেট বিল, এটা দুটা ধৰণৰ বিল আছে, এটা পাব্লিক বিল, এটা প্ৰাইভেট বিল, এটা হৈছে মানি বিল, এটা ফাইনেন্সিয়েল বিল। তো তেনেধৰণৰ বিল আছে। এতিয়া আমি গোটেইখিনি পাম। এটা আছে অৰ্ডিনেৰী বিল, গোটেইখিনিৰ বিষয়ে আমি এতিয়া চাম। The first sort of public bill, it is introduced in the parliament by any minister.
পাব্লিক বিল সাধাৰণতে মিনিষ্টাৰ যোনটো মিনিষ্টাৰ মানে কি কাউন্সিল অফ মিনিষ্টাৰে আনিব ঠিক আছে কাউন্সিল অফ মিনিষ্টাৰ কোনোবা এজন মেম্বাৰে আনিব পাব্লিক বিল বাট দ্য প্ৰাইভেট বিল ইট ইজ ইন্ট্ৰডিউচ বাই এনি মেম্বাৰ অফ দ্য পাৰ্লিয়ামেণ্ট আদাৰ দেন এ মিনিষ্টাৰ লাগিলে ৰুলিং পাৰ্টি হওক অপজিশ্যন পাৰ্টি হওক যিকোনো ধৰণৰ পাৰ্টিয়ে কোনো এজন MPয়ে আনিব পাৰিব এখন বিল প্ৰাইভেট বিলখন ঠিক আছে তাৰপিছত ইট ৰিফ্লেক্টছ দ্য পলিচিছ অফ দ্য গভৰ্ণমেণ্ট এই যোনখন পাব্লিক বিল যিহেতু COMৰ কোনোবা এজন মেম্বাৰ আনিব গতিকে এইটো কি হ'ব ৰিফ্লেক্ট কৰিব পলিচিছ অফ দ্য গভৰ্ণমেণ্টৰ পলিচিছ কেনেকুৱা ধৰণৰ হ'ব তাৰপিছত প্ৰাইভেট বিলৰ ক্ষেত্ৰত ইট ৰিফ্লেক্টছ দ্য ষ্টেণ্ড অফ দ্য অপজিশ্যন পাৰ্টি অন দ্য পাব্লিক মেটাৰ্ছৰ ক্ষেত্ৰত অপজিশ্যন পাৰ্টিয়ে এই বিলখন সাধাৰণতে আনে ঠিক আছে তাৰপিছত ইট ইজ গ্ৰেটাৰ চান্স টু বি এপ্ৰুভ বাই দ্য পাৰ্লিয়ামেণ্ট যিহেতু তেওঁলোকৰ মেজৰিটি পাৰ্টি হয় তেওঁলোকৰ কাউন্সিল অফ মিনিষ্টাৰ্ছ তেওঁলোকৰে হয় তাৰপিছত ৰুলিং পাৰ্টি তেওঁলোকে হয় ঠিক আছে গতিকে এই বিলখন পাছ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে কাৰণ পাছ হ'বই কাৰণ যদি কেনেবাকৈ পাছ নহয় তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে হৈ যাব ন' কনফিডেন্স ম'চন আহিব তেওঁলোকে অপ'জ কৰিব যে তেওঁলোকৰ মানে কি মেজৰিটি পাৰ্টিটোৰ যদি কোনো এজন মেম্বাৰে অৰ্থাৎ কাউন্সিল অফ মিনিষ্টাৰে যদি বিল আনে তেন্তে সেইটো পাছ হোৱা চান্সেছ বহুত বেছি থাকে ঠিক আছে তাৰপিছত কিন্তু এই প্ৰাইভেট বিলখন ইট হেজ লেচাৰ চান্স টু এপ্ৰুভ বাই দ্য পাৰ্লিয়ামেণ্ট কাৰণ তেওঁলোকৰ মেজৰিটি নাথাকে তাৰপিছত ইটছ ৰিজেকশ্যন বাই দ্য হাউচ এমাউণ্টছ টু এক্সপ্ৰেছন অফ ৱান্ট অফ পাৰ্লিয়ামেণ্টাৰী কনফিডেন্স ইন দ্য গভৰ্ণমেণ্ট এণ্ড মে লিডছ ইটছ ৰিজেকশ্যন সেইটোৱে যদি কেনেবাকৈ এনেকুৱা এই পাব্লিক বিলখন ৰিজেক্ট হৈ যায় তেন্তে কি হ'ব সেইটো এটা কুৱেশ্যন আহি যাব যে পাৰ্লিয়ামেণ্টাৰী কনফিডেন্সৰ কুৱেশ্যন আহি যাব আৰু এই বিলখন যদি পাছ নহয় কেনেবাকৈ গভৰ্ণমেণ্ট মে লিড টু ইটছ ৰেজিগনেশ্যন ৰেজিগনেশ্যনৰ চান্সো আহি যাব পাৰে গতিকে এখন পাছ হোৱাৰ যথেষ্ট সম্ভাৱনা থাকে তাৰপিছত এইটো ইটছ ৰেজিগনেশ্যন বাই দ্য হাউচ হেজ ন' ইমপ্লিকেশ্যন অন দ্য পাৰ্লিয়ামেণ্টাৰী কনফিডেন্স অৰ গভৰ্ণমেণ্ট অৰ ইটছ ৰেজিগনেশ্যন যিহেতু এখন প্ৰাইভেট মেম্বাৰে আনে আৰু নহ'লে কোনে আনে অপজিশ্যন পাৰ্টি আনে গতিকে তেওঁলোকৰ মেজৰিটি কম গতিকে তেওঁলোকৰ গভৰ্ণমেণ্টে নাই গতিকে কোনো ধৰণৰ কথাই নাই ইমপ্লিকেশ্যন নাহে যে দে কেন বি ৰিজেক্টেড দেয়াৰ গভৰ্ণমেণ্ট কেন বি ৰিজেক্টেড কাৰণ এইটো অপজিশ্যন পাৰ্টিৰে হয় ইটছ ইন্ট্ৰডাকশ্যন অন দ্য হাউচ ৰিকুৱাৰ্ছ 7 days ন'টিছ আৰু 7 দিনৰ আগতে মানে ন'টিছখন দিব লাগিব যে হাউচত যে আমি এখন বিল আনিম পাব্লিক বিল ঠিক আছে গভৰ্ণমেণ্ট পলিচিছ বাবে কিন্তু আমি যদি প্ৰাইভেট বিলৰ ক্ষেত্ৰত চাওঁ ইটছ ইন্ট্ৰডাকশ্যন ইন দ্য হাউচ ৰিকুৱাৰ্ছ 1 month ন'টিছ কিন্তু প্ৰাইভেট বিল আনিবলৈ 1 মাহৰ আগতে ন'টিছখন দিব লাগিব আৰু এইখন আনিবলৈ যোনখন পাব্লিক বিল আছে এখন আনিবলৈ 7 days ন'টিছ লাগিব ঠিক আছে ভেৰি ডিছক্ৰিমিনেশ্যন 7 days আৰু এইফালে 1 month তাৰপিছত হৈ গৈছে ইট ইজ ড্ৰাফটেড বাই দ্য কনচাৰ্ণ ডিপাৰ্টমেণ্ট কনচালটেশ্যন উইথ দ্য ল' ডিপাৰ্টমেণ্ট এইটো ড্ৰাফ্ট কৰে কনচাৰ্ণ ডিপাৰ্টমেণ্টে কৰে কনচালটেশ্যন উইথ দ্য ল' ডিপাৰ্টমেণ্ট কিন্তু ইটছ ড্ৰাফটিং ইজ ৰেছপনচিবিলিটি অফ দ্য মেম্বাৰ অফ দ্য কনচাৰ্ণ যোনটো মেম্বাৰে বিলখন আনিব সেই মেম্বাৰটো ড্ৰাফ্ট কৰিব তাৰপিছত অনলি 14 প্ৰাইভেট মেম্বাৰ বিল পাছ চিন্স দ্য ইণ্ডিপেণ্ডেঞ্চ গতিকে ইণ্ডিপেণ্ডেঞ্চৰ পিছৰ পৰা কেৱল মাত্ৰ 14খন বিলহে পাছ হৈছে আজি সময়লৈকে ঠিক আছে এতিয়া মানি বিল কি হয় ইয়াৰ আৰ্টিকেলটো হৈছে 110 আৰু ফাইনেন্সিয়েল বিলৰ আৰ্টিকেল হৈছে 117 তো মানি বিলৰ এই যোনটো আৰ্টিকেল এইটো কুৱেশ্যনটো আহি থাকে ঠিক আছে আহি থাকে মানে ইন দ্য চেন্স এইটো কমন কুৱেশ্যন হয় মানি বিলৰ আৰ্টিকেল কিমান সুধে 110 মনত হ'ব 110 তাৰপিছত আৰ্টিকেল 110 মানে আৰ্টিকেল 110 of the Constitution deals with the definition of the money bill. It states that the bill is deemed to be money bill if it contains only provision dealing with all and any one of the following matters. তলৰ এই চাৰিটাৰ ভিতৰত 1, 2, 3 and 4 এই চাৰিটাৰ ভিতৰত কোনোবা এটা মানে প্ৰভিজন থাকিব লাগিব তেতিয়া এখন মানি বিল বুলি কনচিডাৰ কৰা হ'ব প্ৰথমটো হৈ গৈছে দ্য ইম্পজিশ্যন এবলিশ্যন এণ্ড ৰেমিশ্যন অফ ৰেগুলেশ্যন অফ টেক্স এনি টেক্সৰ লগত জড়িত হ'ব লাগিব ঠিক আছে লাগিলে ইম্পজিশ্যন হওক এবলিশ্যন ৰেমিশ্যন অল্টাৰেশ্যন এইবোৰ মনত থ'ব লাগে অল টেক্সটো মনত থ'ব দ্য ৰেগুলেশ্যন অফ দ্য বৰোয়িং মানি বাই ইউনিয়ন গভৰ্ণমেণ্ট যদি ইউনিয়ন গভৰ্ণমেণ্টে পইচা ল'ব বিচাৰিছে সেইখনো মানি বিল হ'ব দ্য কাষ্টডি অফ দ্য কনচলিডেটেড ফাণ্ড
of India and the contingency fund of India. যদি কেনেবাকৈ কনচলিডেট ফাণ্ড আৰু কণ্টিজেঞ্চি ফাণ্ডৰ ক্ষেত্ৰত কথা আহি যায় তেন্তে সেইটো মানি বিল হ'ব। ৰেগুলেশ্যন অফ দ্য বৰিং মানি অৰ গিভিং এনি গ্ৰেৰেণ্টিড বাই GOI, যদি পইচা ল'বলগীয়া নহ'লে দিবলগীয়া কিবা মানে ৰিজলিউশ্যন থাকে সেইটো মানে মানি বিলৰ আণ্ডাৰত আহি যাব। গতিকে গম পালোঁ প্ৰথমটো হৈ গ'ল টেক্স, ছেকেণ্ডটো হৈ গ'ল কি বৰোয়িং মানি বাই ইউনিয়ন গভৰ্ণমেণ্ট, থাৰ্ডটো হৈ গ'ল কনচলিডেট ফাণ্ড নহ'লে কণ্টিজেঞ্চি ফাণ্ডটো হ'ব লাগিব, তাৰপিছত ফ'ৰ্থটো হৈ গ'ল বৰো মানি নহ'লে গিভ মানি অফ এনি গ্ৰেৰেণ্টিড বাই GOI। তাৰপিছত ইফ এনি কুৱেশ্যন এৰাইজেছ ৱেডাৰ বিল ইজ মানি বিল অৰ নট, ডিচিজন অফ দ্য স্পীকাৰ অফ দ্য লোকসভা ইজ ফাইনেল। যদি মানি বিল হয় নে নহয় ডিচাইড কৰিবলগীয়া হয় তেন্তে লোকসভাৰ যোনজন স্পীকাৰ তেখেতে ডিচাইড কৰিব। হিজ ডিচিজন ইজ ৰিগাৰ্ড কেনট বি কুৱেশ্যন এনি কোৰ্ট অফ ল, যদি কেনেবাকৈ তেখেতে এখন মানি বিল হয় নহয় তেখেতে ডিচাইড কৰিব আৰু সেইটোক লৈ কিনি কোনো ধৰণৰ কোৰ্টত মানে জুডিচিয়েল ৰিভিউ নহ'ব মানে সেইটো, ঠিক আছে, কোনো ধৰণৰ কোৰ্টত যাব নোৱাৰিব, কুৱেশ্যন কৰিব নোৱাৰিব। মানি বিল কেন অনলি বি ইণ্ট্ৰডিউচ ইন দ্য লোকসভা এণ্ড টু অন দ্য ৰেকমেণ্ডেশ্যন অফ দ্য প্ৰেচিডেণ্ট, আৰু ৰেকমেণ্ডেশ্যন অফ দ্য প্ৰেচিডেণ্ট কৰিব মানি বিলৰ বাবে, আৰু সেইখন লোকসভাত কি হ'ব ইণ্ট্ৰডিউচ কৰা হ'ব, নট ইন ৰাজ্যসভা। কেন বি ইণ্ট্ৰডিউচ বাই মিনিষ্টাৰ, আৰু COM কাউন্সিল অফ মিনিষ্টাৰ যিকোনো এজন মেম্বাৰেহে মানে এই মানি বিলখন ইণ্ট্ৰডিউচ কৰিব পাৰিব। দ্য ৰাজ্যসভা হেজ ৰেষ্ট্ৰিক্টেড পাৱাৰ্ছ উইথ ৰিগাৰ্ডছ টু এ মানি বিল, ইট কেনট ৰিজেক্ট অৰ এমেণ্ড দ্য মানি বিল, ইট কেন অনলি মেক ৰিকমেণ্ডেশ্যন। কেৱল ৰাজ্যসভাই অকল এটাই বস্তু কৰিব পাৰিব, ৰেকমেণ্ডেশ্যনে দিব পাৰিব, এণ্ড ইট ইজ অলছ' নট মেণ্ডেটৰী, এণ্ড ইট মাষ্ট ৰিটাৰ্ণ দ্য বিল টু দ্য লোকসভা ইন 14 days। যদি মানি বিল আহে ৰাজ্যসভালৈ LS পৰা RSলৈ যাব, RSলৈ একো পাৱাৰ নাই, ঠিক আছে, ন' পাৱাৰ, আকৌ এখন 14 daysৰ ভিতৰত আকৌ বেক কৰি দিব LSলৈ, তো সেইটোৱে কথা। তাৰপিছত লোকসভা মে একচেপ্ট অৰ ৰিজেক্ট দ্য এমেণ্ডমেণ্টছ এণ্ড ৰিকমেণ্ডেশ্যন বাই RS ইন দ্য মানি বিল। গতিকে মানি বিলৰ ক্ষেত্ৰত কিবা এটা দিলেও, ৰেকমেণ্ডেশ্যন দিলেও তেওঁলোকে একচেপ্ট কৰক, ৰিজেক্ট কৰক, মানে জাষ্ট এইটো মানে কি আৰু মানে কৰিব লাগে কৰিছে, আৰু ৰাজ্যসভাক দিব লাগে দিছে, জনাব লাগে জনাইছে, আৰু মতলব নাই মানে এনেকুৱা টাইপ, ঠিক আছে। তাৰপিছত হৈ গ'ল দ্য ৱেন দ্য মানি বিল প্ৰেজেণ্টেড টু দ্য প্ৰেচিডেণ্ট হি মে আইডাৰ গিভ হিজ এচেণ্ট দিবই লাগিব, অৰ উইডল হিজ এচেণ্ট টু দ্য বিল বাট কেনট ৰিটাৰ্ণ দ্য বিল ফৰ ৰিকনচিডাৰেশ্যন অফ দ্য হাউচেছ। কাৰণ তেখেতে কি কৰে, প্ৰেচিডেণ্টে নিজে যিহেতু কি কৰে, ৰেকমেণ্ড কৰে, প্ৰেচিডেণ্টে যিহেতু ৰেকমেণ্ড কৰে, গতিকে কি কৰিব নোৱাৰে তেখেতে আকৌ ৰিকনচিডাৰ কৰিব নোৱাৰে, তেখেতে এচেণ্ট দিব লাগিব বিলত, হস্তাক্ষৰ দিব লাগিব, একচেপ্ট কৰিব লাগিব, নহ'লে ৰখাই থ'ব পাৰিব, উইডল কৰিব পাৰিব, একো কৰিব নোৱাৰে। এতিয়া হৈ গ'ল ফাইনেন্সিয়েল বিল আৰ্টিকল 117। ত' ফাইনেন্সিয়েল বিল এ বিল ডেট কণ্টেন্স অনলি এনি অৰ দ্য অল দ্য মেটাৰ্ছ অফ দ্য মেনশ্যন আৰ্টিকল 110 বাট অলছ' দ্য আদাৰ মেটাৰ অফ দ্য জেনেৰেল লেজিছলেশ্যন। গতিকে চাৰিটা যোনকেইটা মেটাৰ দিয়া হৈছিলে, চাৰিটা, প্ৰথমটো হৈ গৈছিলে টেক্সৰ ক্ষেত্ৰত, ছেকেণ্ডটো হৈ গৈছিলে যদি ইউনিয়ন গভৰ্ণমেণ্টে কিবা মানি বৰো কৰিব বিচাৰিছে, থাৰ্ডটো হৈছিলে কনচলিডেটেড ফাণ্ড আৰু কণ্টিজেঞ্চি ফাণ্ডৰ ক্ষেত্ৰত কাচিলি যদি হয় তেতিয়াহ'লে, নহ'লে 4 নম্বৰটো হৈছিলে যদি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কাৰোবাক যদি গেৰেণ্টি দিছে যে পইচা ল'ম নহ'লে দিম, তো তেনে ক্ষেত্ৰত এই চাৰিটাৰ ক্ষেত্ৰত থাকিবই, আৰু এটা প্লাছ এড কৰি দিছে যে the bill that contains not only any or all matters that article 110 but also other matters, আৰু other matters সোমাব লাগিব ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰত। তো এইকেইটা কি similar to money bill, both of them can be introduced only in the Lok Sabha, not in the Rajya Sabha। অকল লোকসভাতে পাৰে ইণ্ট্ৰডিউচ কৰিবলৈ, ঠিক আছে, অনলি ইন দ্য লোকসভা। তাৰপিছত both of them can be introduced only in the recommendation of the president, আৰু ৰেকমেণ্ডেশ্যন অফ দ্য প্ৰেচিডেণ্ট লাগিবই, ঠিক আছে, ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰতো। তাৰপিছত ইট কেন বি আইডাৰ ৰিজেক্টেড অৰ এমেণ্ডমেণ্ট বাই দ্য ৰাজ্যসভা, সেইটোৱে ৰিজেক্ট কৰক, এমেণ্ড কৰক, কোনো মতলব নাই। দেন
for the reduction of the abolition of the tax cannot be removed either in the House without recommendation of the President. Except that an amendment other than reduction or abolition of the tax cannot be moved either in the House without recommendation of the President. তাৰপিছত হৈ গৈছে in case of the disagreement between the two houses over such a bill, the president can summon a joint sitting. আৰু কেৱল মাত্ৰ এইটো মানে ৰাজ্যসভাই কি কৰিব পাৰিব, it can be either reject or amended by the ৰাজ্যসভা except that an amendment other than for reduction of the abolition of the tax, অকল এই টেক্সৰ ৰিডাকশ্যন অলপ কৰিব পাৰিব, ঠিক আছে। ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰত মানে ৰাজ্যসভাৰ এটা পাৱাৰ আছে, তেওঁলোকে টেক্সৰ ক্ষেত্ৰত অলপমান ৰিডাকশ্যন কৰিব পাৰিব। আৰু কেনেবাকৈ যদি ডিছএগ্ৰিমেণ্ট হয় যে ৰাজ্যসভা আৰু লোকসভাৰ মাজত এই বিলখনৰ ক্ষেত্ৰত, ফাইনেন্সিয়েল বিলখনৰ ক্ষেত্ৰত, তেন্তে কি কৰিব, প্ৰেচিডেণ্ট কেন চামন এ জইণ্ট চিটিং অভাৰ দ্য টু হাউচেছ টু ৰিজল্ভ দ্য ডেডলক, ঠিক আছে। that president can give assent, withhold or return the consideration. গতিকে মানি বিলখন যেনেকৈ কনচিডাৰেশ্যনৰ কাৰণে ৰিটাৰ্ণ কৰিব নোৱাৰে, বাট ফাইনেন্সিয়েল বিল পাৰে। তো ফাইনেন্সিয়েল বিল এখন আছিলে 1, এতিয়া ফাইনেন্সিয়েল বিল 2 এটা আছে। তো 2 নম্বৰ ফাইনেন্সিয়েল বিলখন কি হয়, এ ফাইনেন্সিয়েল বিল ইট কণ্টেইনছ দ্য প্ৰভিজনছ ইনভলভিং দ্য এক্সপেণ্ডিচাৰ অফ দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া বাট ডাজ নট ইনক্লুড এনি অফ দ্য মেটাৰ মেনশ্যনড ইন আৰ্টিকল 110। গতিকে এইটো কনচলিডেটেড ফাণ্ডৰ ওপৰত মানে এক্সপেণ্ডিচাৰ ক্ষেত্ৰত মানে এই প্ৰভিজনটো আনিছে। এইটো ফাইনেন্সিয়েল বিল 2 কণ্টেইনছ প্ৰভিজনছ ইনভলভিং দ্য এক্সপেণ্ডিচাৰ অফ দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া বাট মানে কি, এই ফাইনেন্সিয়েল বিল 2খন প্ৰভিজনখিনি কনচলিডেটেড ফাণ্ডৰ এক্সপেণ্ডিচাৰৰ লগতে ইনভলভ হৈ আছে, বাট 110 আৰ্টিকল যোনটোত মেনশ্যন কৰা আছে মানিবলৰ ক্ষেত্ৰত তাৰ লগত মানে একো মেটাৰ ইনক্লুড হৈ থকা নাই। So next হৈ গৈছে, it is governed by the same legislation procedure which applicable on the ordinary bills. Ordinary bills যেনেকৈ legislation হয়, same procedure, ঠিক আছে। ফাইনেন্সিয়েল বিলটো can be introduced in either house, যিকোনো এটা হাউচত মানে ইন্ট্ৰডিউচ হ'ব পাৰিব, ৰেকমেণ্ডেশ্যন অফ দ্য প্ৰেচিডেণ্ট, এইটোৰ ৰেকমেণ্ডেশ্যন লাগিব। LS RS দুটাতে পাৰিব ইন্ট্ৰডিউচ কৰিবলৈ। The president can summon as joint sitting the two houses resolve the deadlock. আৰু দ্য প্ৰেচিডেণ্টে চামন কৰিব পাৰিব দুটা হাউচক জইণ্ট চিটিঙত আনিব পাৰিব, কাৰণ এই ডেডলকটো যদি কিবা মাজত ডিস্পিউট হয় সেইটো ভাগ কৰিবলৈ, সেইটো ঠিক কৰিবলৈ, ঠিক আছে। আৰু প্ৰেচিডেণ্ট কেন গিভ এছেণ্ট, উইথহল্ড অৰ ৰিটাৰ্ণ ফৰ ৰিকনচিডাৰেশ্যন। এতিয়া জইণ্ট চিটিং অফ দ্য টু হাউচেছ কি হয়, এইটো ইমানকৈ সুখী আছে যে জইণ্ট চিটিং। তো এইটো হৈছে এন এক্সট্ৰা অৰ্ডিনেৰী মেচিনাৰী প্ৰভাইডছ বাই দ্য কনষ্টিটিউশ্যন টু ৰিজল্ভ এ ডেডলক between the two houses over the passage of a bill. The president may summon both the houses meeting in a joint sitting for the purpose of the deliberation and voting on the bill. It must not be noted that the provision of the joint sitting is applicable to ordinary bill, a financial bill only. কেৱল মাত্ৰ এই জইণ্ট চিটিংটো অকল এই অৰ্ডিনেৰী বিল আৰু ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰত জড়িত থকা নাই, নহ'লে মনি বিলৰ ক্ষেত্ৰতে হৈ থকা নাই, ঠিক আছে। আৰু মনি বিল আৰু কনষ্টিটিউশ্যন এম এল এ বিলৰ হৈ থকা নাই, ঠিক আছে। জইণ্ট চিটিংটো কি কৰিব পাৰে, দ্য স্পীকাৰ অফ দ্য লোকসভা আৰ প্ৰিচাইডেড, এক মিনিট, এইটো কি ক'লে, it must be noted that the provision of the joint sitting is applicable to ordinary bills and financial bills only and not to money bill and constitutional amendment bill. এই জইণ্ট চিটিংটো কেৱল মাত্ৰ এই অৰ্ডিনেৰী বিল আৰু ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰতহে আনিব পাৰে, ঠিক আছে। কিন্তু মানি বিলৰ ক্ষেত্ৰত আনিব নোৱাৰে, কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিলৰ ক্ষেত্ৰত জইণ্ট চিটিং আনিব নোৱাৰে। যিহেতু মানি বিলৰ ক্ষেত্ৰত কি, মানি বিলৰ ক্ষেত্ৰত ৰাজ্যসভাৰ একো মানে দৰকাৰেই নাই, তেখেতে এছেণ্ট দিয়ক নিদিয়ক কথা নাই। কিন্তু ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰত তেখেতলোকে অলপ পইচা অলপ কমাই দিব পাৰে, ঠিক আছে। তো যদি ডিস্পিউট হৈ যায়, যদি লোকসভাই মানি লয় নাই আমি মানি লওঁ, তেতিয়াহ'লে ডিস্পিউটটোত মানে জইণ্ট চিটিং মাতি দিব মানে, ঠিক আছে, তেনেধৰণৰ কথা। তো দ্য স্পীকাৰ এণ্ড দ্য লোকসভা প্ৰেচিডেড দ্য জইণ্ট চিটিং
of the two houses and deputy speaker in his absence. লোকসভাই কি কৰিব প্ৰিজাইড কৰিব মিটিংখন জইনিং চিটিংখন আৰু যদি নাথাকে ডেপুটি স্পীকাৰ কৰিব এণ্ড হিজ এবচেঞ্চ এই যে 10টা ইফ দ্য ডেপুটি স্পীকাৰ ইজ অলছ' এবচেণ্ট ফ্ৰম দ্য জইণ্ট চিটিং দ্য ডেপুটি চেয়াৰমেন অফ দ্য ৰাজ্য সভা প্ৰিজাইডছ provision regarding the joint sitting of the two houses been invoked only thrice. Provision regarding the joint sitting of the two houses has been invoked only thrice. অকল তিনিবাৰহে কৰিব পাৰিব joint sitting টো তাৰপিছত bill referred to the joint sitting is passed by simple majority member present and voting আৰু যোনখন joint sittingৰ ক্ষেত্ৰত যোনখন bill refer to the joint sitting এটা simple majority দ্বাৰা পাছ হ'ব আৰু ভোটিং কৰিব মানে কি আৰু simple majority of members present and voting পাছ এটোৱে বাস ইমানতে কথা এতিয়া গম পালো যে joint sitting টো কি বস্তু যেতিয়া ফাইনান্সিয়েল বিল or ordinary বিলৰ ক্ষেত্ৰতহে কি হ'ব জইণ্ট চিটিং আনিব ঠিক আছে জইণ্ট চিটিং আনি কিনি সেইটো মানে যোনটো কি হয় মানে দুটাৰ মাজত যোনটো ডিসপিউট হয় সেইটো মানে ঠিক কৰিব পাৰিব আৰু মানি বিলৰ ক্ষেত্ৰত নহ'ব মানি বিলৰ ক্ষেত্ৰত নহ'ব আৰু কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিলৰ ক্ষেত্ৰতো নহ'ব ঠিক আছে তো সেইটোৱে কথা গতিকে আজি ইমানতে সামৰিছোঁ যদি ইয়াৰ PDF খিনি লাগে তেন্তে কি কৰিব ইয়াৰ PDF খিনি যদি লাগে তেন্তে কিনি ল'ব পাৰিব আমাৰ হেৰিয়তে গৈ কিনি কি কয় আমাৰ ৱেবছাইটত গৈ কিনি নহ'লে যদি আপোনালোকে এই কোৰ্চটো ল'ব বিচাৰিছে এই কোৰ্চটোৰ লগতো এই গোটেইখিনি PDF কি হৈ আছে জড়িত হৈ আছে ঠিক আছে এই PDF সোমাই আছে মানে এই কোৰ্চটোতে গোটেইখিনি PDF আছে তো এইকেইটাও লৈ কিনি এই কোৰ্চটো লৈ কিনি আপোনালোকে এই গোটেইখিনি PDF পৰীক্ষাৰ বাবে যিমানখিনি ইম্পৰ্টেণ্ট হয় গোটেইখিনি পাই যাব সেইটোৱে কথা আৰু কোৰ্চটোৰ দাম বহুত কম 199 rupees বেলেগত যদি চাই আপোনালোকে কিমান ল'ব আপোনালোকৰ 4-5 হাজাৰ টকাটো ল'বই 499,999 ল'ব তো এইটো মানে যিহেতু গোটেইখিনি পাই যাব 499 বহুত এফৰ্ডেবল মানে কি লেছ এন এফৰ্ডেবল প্ৰাইচ ঠিক আছে গতিকে সামৰিছোঁ আজিলৈ ইমানে ধন্যবাদ